পবিত্ৰ ঈশ্বৰ তোমাৰ চৰণত আমি এই মুহূৰ্তত একো আমি এই পৃথিৱীলৈ আহোঁতে একো লৈ অহা নাই আৰু যোৱা দিনা আমি এই এশ বছৰৰ ভিতৰত যি আৰ্জিম যি গতিম একো এটা আমি তোমাৰ ওচৰলৈ যাব নোৱাৰিম আমি যেনেকৈ আহিছোঁ তেনেকৈ গুচি যাম কিন্তু আমি অনেক পাপ অপৰাধ কৰিলোঁ জীয়াই থকা বছৰকেইটা দিনকেইটাত অনেক ভুল ভ্ৰান্তি হৈ গ'ল আমাৰ জীৱনটো এনেকৈ আমি যদি ঘূৰি যাওঁ তোমাৰ ওচৰলৈ তেন্তে আমাৰ বাবে মহাবিপদ আছে পবিত্ৰ ঈশ্বৰে আমাক বিচাৰ কৰিব আৰু দণ্ড দিব আৰু মৃত্যুদণ্ডৰে বিহিব নৰকৰ শাস্তি আমাক দিব তেওঁ কিন্তু তুমি আমাক সকলোকে স্বৰ্গলৈ অহাটো বিচাৰে সেই ঈশ্বৰ দয়ালু কৃপালু আমাৰ ঈশ্বৰ সৃষ্টিকৰ্তা স্বৰ্জনকৰ্তা জনা প্ৰত্যেকজনক দয়া কৰক আমাক সকলোকে আমাৰ আত্মিক চকু কৰি দিয়ক তোমাৰ দয়া আচৰিত মৰম আচৰিত অনুগ্ৰহ যেন আমি বুজি পাব পাৰোঁ আমাক জ্ঞান বুদ্ধি দিয়ক আমাক অনুগ্ৰহ আশীৰ্বাদ দান কৰক এই মুহূৰ্তত যাতে আমি সকলোৱে তোমাক ষ্টুডি কৰিব পাৰিম প্ৰশংসা কৰিব পাৰিম আমাৰ জীৱনত প্ৰত্যেকৰ জীৱনত তুমি এই অনুগ্ৰহ আশীৰ্বাদ দান কৰা এই প্ৰাৰ্থনা প্ৰ বুজিছোঁ নামত খুজিছোঁ আ মেন আহক আমি বাইবেল এটা পদ এটা মেলি মেলিছোঁ গালাটীয়া তিনি অধ্যায় গালাচিয়ান তিনি অধ্যায় গালাচেণ্ট থ্ৰী গালাতিয়া চেপ্তাৰ তিনি এটা বাইবল পদ পঢ়ি ল'ম বাইবলৰ পৰা গালাতিয়া তিনি অধ্যায় এঘাৰ পদ গালাচেণ্ট চেপ্তাৰ থ্ৰী ভাৰ্চ ইলেভেন যদি বাইবেল আছে আপুনি বাইবেলৰ পৰা মাজে সময়ে দুই এটা পদ আমি উলিয়াম বাইবলৰ পৰা দুই এটা পদ চাব পাৰিব গালাতীয়া তিনি অধ্যায় এঘাৰ পদ গালাতে তিনি হাৰ পথ মই পৰি দিছোঁ গালাতিয়া তিনি হে এঘাৰ পথ কিন্তু বিধানৰ দ্বাৰাই যে কোনেও ঈশ্বৰৰ আগত ধাৰ্মিক বুলি গণিত নহয় সেয়ে সুই স্পষ্ট কাৰণ ধাৰ্মিকজন বিশ্বাসৰ দ্বাৰাই জীৱ আমি যোৱা গোটেই পাঁচটা সন্ধিয়া আমি ইষ্ট্ৰিম বাইবেল অধ্যয়ন কৰিলোঁ আৰু ঈশ্বৰ আছে ঈশ্বৰ জীৱিত আমি তাৰ অনেক প্ৰমাণ তথ্য চালোঁ কেনেকৈ বাইবেলকণ অধ্যয়ন কৰি পিনি আমি নিশ্চিত ৰূপে ক'ব পাৰোঁ বাইবেল ঈশ্বৰৰ বাক্য হয় কেনেকৈ বাইবেলত যিবিলাক কথা লিখিছিলে এই গোটেই কথাখিনি ফলিয়াইছে সিদ্ধ হৈছে গতি গৈছে আখৰে আখৰে ফলিয়াইছে আৰু আজিৰ পৰা কওক কেইটামান বছৰ আগত পৃথিৱীত ইজৰাইল বুলি কোৱা এখন দেশ নাছিলগৈ আৰু এই ইজৰাইল দেশ এতিয়া বিশ্বৰ আগত সাক্ষীৰূপে ঈশ্বৰে নিজৰ সাক্ষী জাতিক ৰাখিছে আৰু বাইবেল সঁচা বুলি প্ৰমাণ দিছে ইজৰাইল দেশহে নহয় শক্তিশালী ৰাষ্ট্ৰ পৃথিৱীৰ মাজত থাকি ঈশ্বৰৰ উইটনেছ হিচাপত সাক্ষী হিচাপত তেওঁলোকে ঈশ্বৰৰ সাক্ষী হিচাপত এতিয়াও থিয় হৈ আছে আৰু ইজৰাইল যেতিয়া ৰাষ্ট্ৰ হ'ব যিচুৰ আগমন নিচেই ওচৰ বুলি বাইবেলে কৈছে শেষ কালৰ সকলো চিনবিলাক আমি চাইছোঁ আৰু শেষ কালত গতিবলগীয়া গোটেই ঘটাব ঘটনাবিলাক গতি গৈছে এনেস্থলত যীশুখ্ৰীষ্টৰ আগমন একেবাৰে নিচেই সন্দিকণত আছে যীচু আহিব পাৰে আমাৰ জীয়াই থকা কালতেই হয় এনেস্থলত আমি এতিয়া ঈশ্বৰৰ বাইকক ঈশ্বৰৰ ইচ্ছাক আমি ঈশ্বৰৰ বাইকৰ যোগেদি গম পাইছোঁ প্ৰথম তিমতীয় দুয়োটাই চাৰি পদত কৈছে ঈশ্বৰৰ ইচ্ছা সকলো মানুহে যেন পৰিত্ৰাণ আৰু সত্যৰ জ্ঞান পায় ঈশ্বৰে সকলোকে তেওঁ উদ্ধাৰ পোৱাটো বিচাৰিছে তেওঁৰ সত্যৰ যোগেদি সকলোকে তেওঁ উদ্ধাৰ হোৱাটো বিচাৰিছে তেওঁৰ সত্য বাইকৰ যোগেদি প্ৰত্যেকজনকে বিচাৰে তেওঁ কোনো এজনক তেওঁ বাট পৰাটো বিচৰা নাই স্বৰ্গলৈ সকলোকে যোৱা অহাটো বিচাৰে সেইজন ঈশ্বৰক আমি বিনা বিশ্বাসে পাব নোৱাৰোঁ ঈশ্বৰক আমি ইব্ৰি এঘাৰটা ছয় ওপৰত কৈছে কিন্তু বিনা বিশ্বাসে ঈশ্বৰক সন্তুষ্ট কৰা অখাদ্য কিয়নো ঈশ্বৰ যে আছে আৰু তেওঁ যে তেওঁক বিচৰা লোকৰ পুৰস্কাৰ দিওঁ দিওঁ ইয়াকে তেওঁৰ ওচৰলৈ চপা মাৰি বিশ্বাস কৰিব লাগে ইট ইজ ইম্পচিবল টু প্লিজ গাট উইডাউট ফেট উইডাউট ফেথ বিনা বিশ্বাসে ঈশ্বৰক সন্তুষ্ট কৰা অখাদ্য ঈশ্বৰক আমি কেনেকৈ বিশ্বাসটো পাব পাৰিম ৰোমিয়া দহ হাইছৰ ওপৰত কৈছে ফেট খাম বাই হিয়েৰিং শুনাৰ দ্বাৰা বিশ্বাসটো আহে ৰোমান্স টেন ছেভেণ্টিনত কৈছে নহয় জানো এইধৰণে আমি আজি ঈশ্বৰৰ বাইকলৈ আগুৱাই গৈছোঁ আমি পাপী কোন যোৱাকালি আমি শিকিলোঁ পাপীৰ বিষয়ে হোৱাট ইজ চিনাৰ হু ইজ চিনাৰ হোৱাট ইজ চিনাৰ মিনছ পাপী মানে কি আমি সকলোৱে পাপী হিচাপত যত্ন পাইছোঁ আমাৰ অন্তৰত এইকাৰণে পাপ আছে আমাৰ পাপী মন এটা আছে আমাৰ মনটো আৰু সেইকাৰণে আমি জীৱনত অনেক সময়ত পাপ অপৰাধ কৰি থাকোঁ আৰু আমাৰ আত্মাটো মৰা আত্মা ডেট স্প্ৰীট পাপৰ কাৰণে আমাৰ আত্মাটো মৰি গৈছে ঈশ্বৰৰ আগত পাপ থকা কাৰণে সকলো মৰা আত্মাক ঈশ্বৰে বিচাৰ কৰিব আৰু সকলো মৰা আত্মাক ঈশ্বৰে নৰকলৈ দলিয়াই দিব আৰু এজন পাপীৰ অন্তিম দশা সেইটো হয় এইকাৰণে আমাৰ অন্তিম দশাটো পাপী হিচাপত এইটো হয় আমাৰ অন্তিম দশা আমি এইটো জানিলোঁ আমি বিধানৰ দ্বাৰা কোনো মানুহ স্বৰ্গত যাব নোৱাৰে কৰ্মৰ দ্বাৰা কোনো মানুহ স্বৰ্গত যাব নোৱাৰে কেনেকৈ পালন কৰিব মাকৰ পেটৰ পৰা পাপী হিচাপত যত্ন পোৱা গৰ্বৰ পৰা পাপী আমি ঈশ্বৰৰ আগত মাকৰ পেটৰ পৰা আমি পাপী হয় চোৱা অধৰ্মতে মোৰ জন্ম হ'ল মোৰ মাতৃয়ে মোক পাপতে গৰ্বধাৰণ কৰিলে গীতমালা একাউণ্টৰ পাছপৰ্ডত কৈছে অধৰ্মতে মোক গৰ গৰ্বৰ পৰা মই পাপী হ'লোঁ কেনেকৈ ঈশ্বৰৰ ইমান পবিত্ৰ চাপা আইন কানুনবিলাক তেওঁ পালিব পাৰিব পাপী মানুহ এটাই আদামৰ বংকৰ মানুহ এটাই তেওঁ ঈশ্বৰৰ ইমান পবিত্ৰ আইন কানুনবিলাক পালি পালিব নোৱাৰে সেইকাৰণে যিবিলাক মানুহে নিজৰ কৰ্ম কৰি নিজৰ ধৰ্ম কৰি নিজৰ ধৰ্ম পালন কৰি নিজৰ চেষ্টা কৰি নিজৰ ভাল কাম কৰি নিজৰ ভাল ব্যৱহাৰ নিজৰ ভাল স্বভাৱ চৰিত্ৰ কৰি পিনি নিজৰ স্বৰ্গত যাব বিচাৰে তেওঁলোকক বাই বেলে বুৰ্বক বুলি কৈছে মূৰ্খ অদম বুলি কৈছে আটাইতকৈ গালাতে তিনি হাজাৰ দহপুৰত কৈছে কিয়নো যিমান মানুহ বিধানৰ কৰ্মৰ অধীন সেই সকলোৱে হাবগ্ৰস্ত কাৰণ লিখা আছে যিকোনো বিধান পুস্তকত লিখা সকলো কথা পালন কৰি নাথাকে তেওঁ হাবগ্ৰস্ত ইফ বি ডু নট কিপ দ্য অল থিংছ ইন দ্য ল' কণ্টিনিউছলি ইউ উইল বি খাৰ্চ একৰ্ডিং টু দিছ স্ক্ৰিপচাৰ গতিকে আপুনি সকলো কথা লিখা পালন কৰি যদি নাথাকে তেতিয়াহ'লে আপুনি ঈশ্বৰৰ আগত ভাও পোৱা কিন্তু উই কেনট কিপ দ্য হোল ল' এট এনি ই আনকি কোনো সময়তে আমি গোটেই আইনবিলাক পালন পালিব নোৱাৰো পালন কৰিব গোটাই এই এইকাৰণে ঈশ্বৰে আমাক ল কিয় দিয়েছে বিধানটো কিয় দিলে পারস্তু হৈছে টু আণ্ডাৰষ্টেণ্ড দ্য সিন পাপটো বুজি পাবৰ কাৰণে এই বিধানটো দিছে ঈশ্বৰে আমাক আমাৰ পাপৰ বিষয়ে জ্ঞান দিবলৈ সেইটো হৈছে আমার লটো দিয়াৰ গতিকে উদ্দেশ্য এজন পাপিয়ে ধাৰ্মিক হ'ব নোৱাৰে ঈশ্বৰৰ দৰে তেওঁ পবিত্ৰ হ'ব নোৱাৰে য়েছ এ চিনাৰ কেনট বি কেনট বি এ ৰাইচিয়াছ মেন লাইক হলি গাড পবিত্ৰ ঈশ্বৰৰ দৰে এজন পাপীয়ে কেতিয়াও চাফা হ'ব নোৱাৰে যদি আপুনি এটা আইন ভংগ কৰে তেতিয়াহ'লে গোটেই দহ আয়াটোকে আপুনি ভংগ কৰিছে আৰু আপোনাক নৰকলৈ পেলাই দিয়া হ'ব যদি আপুনি কিবা পাপ কৰিছে আপোনাৰ মনত তেতিয়াহ'লে আপুনি গোটেইখিনি আইন আপুনি ইতিমধ্যেই ভংগ কৰিছে এইকাৰণে আমি এইটো অনুভৱ কৰা উচিত কোনো মানুহ কৰ্ম কৰি ভাল ব্যৱহাৰ স্বভাৱ চৰিত্ৰ কৰি ঈশ্বৰক সন্তুষ্ট কৰিব নোৱাৰে নিজৰ চেষ্টাৰে কোনোবাইভাৱে অঁ তেওঁলোকে স্বৰ্গত যাব পাৰিব তেওঁলোকৰ বিধান পালন কৰি তেওঁলোকে ভাল কাম কৰি বহুত কষ্ট কৰি চেষ্টা কৰি ডিলিজেণ্টলি তেওঁলোকে চেষ্টা কৰিলে তেওঁলোকে নিজৰ দ্বাৰা পাৰিম বুলি ভাবে আৰু কোনোবাই চেষ্টা কৰে তেনেকুৱা ধৰণে বিধানটো পালন কৰিবলৈ আৰু নিজৰ ধৰ্ম কৰ্মৰ ওপৰত ভৰসা কৰে কিন্তু বাইবেলে কৈছে আচলতে কোনো মানুহ বিধানৰ কৰ্মৰ দ্বাৰা ধাৰ্মিক বুলি গণিত নহয় ঈশ্বৰৰ আগত কাৰণ আমি সকলো ঈশ্বৰৰ আগত পাপি হয় ন' ওৱান কেন জাষ্টিফাইড ই বাইবল ক্লিয়ারলি সেজ নো কেন বি জাস্টিফাইড বাই কিপিং দ্য লফোর গাড বিকজ উই আর অল সিনার বিফোর এজন মানুষ ইয়াদ দেখিছে পরিচে আর সদসী হাউ কেন উই গো টু হেভেন আমি স্বর্গত কেনকা যাব পারিম এই ডর প্রশ্ন দ্য অলি ওয়েজ টু গেট সেলভেস এটা রাস্তা আছে স্বর্গত যাওয়া রাস্তাটা উদ্ধার পাব আপুনি পরিত্রাণ পাব লাগিব এইটো পৰিত্ৰাণ পাবৰ কাৰণে হ'লে আপুনি আপোনাৰ অন্তৰ্কণ প্ৰিপেৰেশ্যন হ'ব লাগিব ইয়াৰ হাৰ্ট মা মাষ্ট বি প্ৰিফেয়াৰ ফৰ দিছ ছেলব্ৰেচন বিফৰ ইউ হিয়াৰ দ্য গছ পেল সৰু বাতৰি শুনাৰ আগতে আপোনাৰ মনটো ৰেডি হ'ব লাগিব তৈয়াৰ হ'ব লাগিব গতিকে সেইটো কি বাইবেলে কৈছে মন পাল্তোৱা আৰু সৰু বাতৰিত বিশ্বাস কৰা ৰিপেণ্ট এণ্ড বিলিভ দ্য গুড নিউজ আপুনি ৰিপেণ্টেণ্ট হ'ব লাগিব মন পালটাব লাগিব স্বৰ্গত কেনেকৈ যাব পাৰিব দুই ধৰণৰ মানুহ আছে ঈশ্বৰৰ আগত এটা পাপী যিজন পাপীয়ে প্ৰাৰ্থনা কৰিছিল মন পালন কৰিছিল যেনে কৰ্তোলা কৰতোলা তেওঁ মন পৰ্ষতাপ কৰি তেওঁ ঈশ্বৰৰ আগত প্ৰাৰ্থনা কৰিছিল যদি লোক উতাই আপুনি পৰে তেতিয়া আমি দেখা পাওঁ এই এজন মানুহৰ নিষ্ঠা সহকাৰে প্ৰাৰ্থনা কৰি তেওঁ ৰিপেণ্টেণ্ট কৰিছে চিঞ্চাৰলি ৰিপেণ্টেণ্ট কৰিছে তেওঁ নিষ্ঠা সহকাৰে ৰিপেণ্টেণ্ট কৰিছে আৰু তেওঁ নিজৰ বুকুটো মাৰি মাৰি ধপিয়াই ধপিয়াই তেওঁ ঈশ্বৰৰ আগত কৈছে সেই ঈশ্বৰ মই পাপী মোক প্লিজ দয়া কৰক মোক প্লিজ দয়া কৰক পাপী হিচাপত মোক দয়া কৰক কিন্তু আনজন পৰিচী আছিলে তেওঁ ভাবিছিলে তেওঁ এজন ধাৰ্মিক মানুহ তেওঁ এজন ভাল মানুহ ঈশ্বৰৰ আগত মই ভাল মানুহ মই ভদ্ৰ মানুহ আই এম জেণ্টলমেন ফেৰিচি ফেৰিচি এজন এনেকৈ ভাবিছিলে সেইকাৰণে তেওঁ নিজকে বষ্টিং কৰিছিলে নিজকে গৰ্ব কৰিছিলে নিজকে পুতনি মাৰিছিলে পাদৰি কৰিছিলে পাপী হৈও তেওঁ নিজকে বাহাদৰি মাৰিছে পাপী মানুহেই হয় কিন্তু তেওঁ নিজকে গৰ্ব কৰিছিলে ঈশ্বৰৰ আগত আৰু এই ধৰণৰ মানুহবিলাকে কেতিয়াও চেলব্ৰেচন পাব নোৱাৰে পৰিচিৰ দৰে মানুহে কেতিয়াও পৰিত্ৰাণ পাব নোৱাৰে যদিও তেওঁলোকে ঈশ্বৰৰ গছপেলটো শুনিব পাৰে কিন্তু গছপেল শুনিলেও হৌ বাতৰি শুনিলেও তেওঁলোকে পৰিত্ৰাণ পাব নোৱাৰে মই আশা কৰোঁ আমাৰ ইয়াত কোনো তেনেকুৱা মানুহ নহওক সকলোৱে কৰ তোলাৰ দৰে মন পাৰ্তন কৰিব আশা কৰোঁ আপুনি ঈশ্বৰৰ আগত প্ৰমিচ কৰিব পাৰিবনে মই কৰ তোলাৰ দৰে মন পাক্তন কৰিছোঁ হয় হয় এইধৰণে আপুনি প্ৰমিচ কৰিব লাগিব ইয়াতে কি কৈছে কৰি দিবা এইটো কি বুলি প্ৰাৰ্থনা কৰিছিল কৰ তোলাই হওক সিজন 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 ধাৰ্মিক বুলি ইজন গতিকে স্বৰ্গলৈ যাবলৈ পৰিত্ৰাণ পাবলৈ আপুনি এইটো মন আপোনাক ঈশ্বৰৰ আগত দৰকাৰ আছে যদিও আপুনি সু বাতৰি শুনিব পাৰে কিন্তু আপুনি এই মন নহ'লে আপোনাৰ পৰিত্ৰাণ নাই আপোনাৰ ফৰিচিৰ দৰে মন হ'লে আপুনি কেতিয়াও সু বাতৰিত আপুনি পৰিত্ৰাণ পাব নোৱাৰে শুনি পিনি বিশ্বাস কৰিব নোৱাৰে আপোনাৰ অন্তৰত এইটো নোসোমাব এই ধৰণৰ আপোনাৰ মন লাগিব হয় এইধৰণেই গতিকে পৰিত্ৰাণ পাবলৈ আপুনি কি কৰিব লাগিব প্ৰথমতে প্ৰথমতে ঈশ্বৰ এজন আছে বুলি বিশ্বাস কৰিব লাগিব তাৰপিছত বাইবেলখন ঈশ্বৰৰ বাক্য বুলি আপুনি বিশ্বাস কৰিব লাগিব তিনি নম্বৰতে এজন ঈশ্বৰৰ আগত আপুনি পাপৰি পাপী বুলি মানিব পাৰিব লাগিব তাৰপিছত আপুনি মন পাল্তন কৰিব লাগিব আৰু শেষত আপুনি সৌ বাতৰিটো বিশ্বাস কৰিব লাগিব এইখিনি হৈছে পৰিত্ৰাণ পাবৰ কাৰণে দৰকাৰী নেচেচেৰী প্ৰয়োজনীয় কথা এতিয়া চাওক এজন পানী পানীত মানুহ পানীত ডুবিছে তেওঁ উঠাবৰ কাৰণে এজন বামত থকা মানুহৰ গাত তেওঁ হাতত হাত দিব লাগিব বামত থকা মানুহজনৰ গাত তেতিয়া তেওঁ হাত দিব এই পানীত সাঁতুৰিব নজনা মানুহটো বাছি যাব পাৰে আৰু সাঁতুৰিব নজনা মানুহ এটা যদি নিজে সাঁতুৰিব চেষ্টা কৰে তেওঁ সোনকালে পতাপত পানীত ডুবি মৰি যাব এইটো দুবাৰুবিলাকে ভালকৈ জানে আমি পাপী মানুহ আমি যত্নৰ পৰা পাপী হয় আমি সাঁতুৰিব নজৰা পাপী হয় আমি নিজে নিজক বচাব নোৱাৰোঁ আমাক এজন বচাওঁ এটা দৰকাৰ আছে সেইকাৰণে যীচুৱে অনুসাঁতি এক দুই ওপৰত কৈছে চোৱা যি হোৱাৰ হাত এনে চুটি নহয় যে তেওঁ তাৰে পৰিত্ৰাণ কৰিব নোৱাৰে আৰু তেওঁৰ কাণ এনে গধুৰ নহয় যে তেওঁ তাৰে শুনি শুনা তেওঁ তাৰে শুনিব নোৱাৰে জি হোৱাৰ হাত চুটি নহয় ঈশ্বৰ সৰ্বশক্তিমান ঈশ্বৰ বিশ্ব ব্ৰহ্মাণ্ড তেওঁৰ মুখৰ বাইকৰে সকলোকে সৃষ্টি কৰিছে অলমাই টি সৰ্বশক্তিমান ঈশ্বৰ তেওঁ আপোনাক বচাব নোৱাৰে সেইটো নহয় তেওঁৰ হাতকণ দুৰ্বল এনেকুৱা নহয় তেওঁৰ কাণটো গধুৰ সেইটো নহয় তেওঁ আপোনাক বচাব পাৰে আপোনাক পাপৰ পৰা উদ্ধাৰ কৰিব পাৰে তেওঁৰ সেইটো ক্ষমতা আছে পাৱাৰ আছে তেওঁৰ আৰু সেইজন ঈশ্বৰে আমাক কি কৈছে তেওঁৰ আৰু আমাৰ মাজৰ প্ৰব্লেমটো পাপৰ সমস্যাটো ঈশ্বৰ আৰু মোৰ মাজৰ প্ৰব্লেম কি আছে বেৰাকণ কি আছে ঈশ্বৰে আৰু মোৰ মাজত বেৰা এখন আছে সেই বেৰাকণ কি আছে দেৱালকণ কি আছে পাপৰ দেৱাল পাপৰ সমস্যাটো ঈশ্বৰ আৰু মোৰ মাজত পৃথক কৰি ৰাখিছে এইটো ডাঙৰ প্ৰব্লেম ঈশ্বৰ আৰু মোৰ মাজত সমস্যাটো পাপ সমস্যা এই সমস্যাটো আমি কেনেকৈ সমাধা কৰিব সত্যক জনাৰ যোগেদি উৰুমীয়া ছয়দাই তেইছ পৰত কৈছে পাপ থকা মানুহৰ পল মৃত্যু হ'ব পাপৰ বেচ মৃত্যু দ্য ৱেইজ অফ চিন ইজ ডেড পাপ থকা মানুহে মৃত্যুবৰণ কৰিব লাগিব ঈশ্বৰে মানুহক নিজৰ সাদৃশ্যৰে সৃষ্টি কৰিছিল নিজৰ প্ৰতিমূৰ্তিৰে তেওঁ স্পিৰিচুৱেল বিং হিচাপত মানুহক তেওঁৰ প্ৰেম তেওঁৰ মৰম দি সৃষ্টি কৰিছে কিন্তু মানুহ মৰাৰ পিছত এই আত্মাটোক ঈশ্বৰলৈ ঘূৰি যাব আৰু ঈশ্বৰৰ আগত বিচাৰত থিয় হ'ব লাগিব আৰু মৃত্যুৰ পিছত আমাৰ আত্মা আমাৰ শৰীৰৰ পৰা ওলাই যাব বডীৰ পৰা আৰু আমি ঈশ্বৰক দেখা পাম বাইবেলে কৈছে এইটো মৃত্যু মানে শৰীৰৰ পৰা আত্মাটো পৃতক কৰা সেইটোৱে মৃত্যু গতিকে এতিয়া আমাৰ পাপৰ সমস্যাটো সমাধানটো বাইবেলৰ পৰা এতিয়াৰ পৰা আমি চাব বিচাৰিছোঁ কেনেকৈ আমাৰ পাপৰ সমস্যাটো এতিয়াৰ পৰা মই পৰিত্ৰাণৰ কথা ক'ম চেলবেশ্যনৰ কথা ক'ব বিচাৰিছোঁ কেনেকৈ আমি পৰিত্ৰাণ পাব পাৰোঁ কেনেকৈ উদ্ধাৰ পাব পাৰোঁ লেবিয়া চতৰ দগাৰ পথ কিয়নো শৰীৰৰ প্ৰাণ তেজত থাকে আৰু তোমালোকৰ প্ৰাণ প্ৰায়চিত্ৰ কৰিবৰ অৰ্থে মই সেই তেজ বেদীৰ ওপৰত দিবলৈ তোমালোকক দিলোঁ কিয়নো প্ৰাণৰ গুণে তেজেই প্ৰায়চিত্ৰ আদক আমাৰ লাইফটো আমাৰ জীৱনটো ক'ত আছে জীৱটো জাননে আমাৰ খুন ব্লাডত আছে তেজত আছে বাইবেলে কৈছে আমাৰ জীৱটো তেজতেহে আছে সেইকাৰণে তেজ যদি ওলাই যায় আমাৰ বডীৰ পৰা চাৰ্টেইন এমাউণ্ট যদি তেজটো ওলাই গুচি যায় নিৰ্দিষ্ট পৰিমাণৰ যদি তেজ বাহিৰ হৈ গুচি যায় তেতিয়াহ'লে আমাৰ মৃত্যু নিশ্চিত আছে তেনেহ'লে আমাৰ লাইফটো যদি তেজত আছে ঈশ্বৰে কি কৈছে আমাৰ লাইফটো বচাব পৰা এটাই ৰাস্তা আছে তেজ লাগিব তেজ প্ৰাণৰ গুণে তেজেই পায় চিত্ৰ আদ তেজ অলি ব্লাড কেন এট দ্য চল চিন পাপ কেৱল তেজেহে ধুব পাৰে পাপ কেৱল তেজৰ দ্বাৰাহে মুচিব পাৰে এইটো ঈশ্বৰৰ ল ঈশ্বৰৰ বিধিয়ে কৈছে ঈশ্বৰৰ ব্যৱস্থাই কৈছে এইটো সেইকাৰণে দ্য ব্লাড ডেট মেক্স এটনমেণ্ট ফৰ দ্য চল অনলি দ্য ব্লাড কেন মেক এটনমেণ্ট ফৰ দ্য চল আমাৰ প্ৰাণটোক পৰাচিত কৰিব পৰা এটাই বি বস্তু আছে তেজটো কেৱল তেজেহে আমাৰ প্ৰাণটোক পৰাচিত কৰিব পাৰে এইটো ইব্ৰী নয়দাই বাইছ ব্ৰতো কৈছে আৰু তেনেকুৱা ধৰণে ইয়াত ইব্ৰী নয়দাই বাইছ ব্ৰত কৈছে আৰু বিধানৰ মতে প্ৰায় সকলোকে তেজেৰে শুচি কৰা হয় আৰু তেজ উলিওৱা নহ'লে পাপ মোচন নহয় তেজ উলিওৱা নহ'লে পাপ মোচিব নোৱাৰে ঈশ্বৰে কৈছে ঈশ্বৰে নিজেই কৈছে যে তেজৰ দ্বাৰাহে পাপটো মোচা যাব পাৰে তেজ দ্বাৰাহে আমাৰ পাপটো আমাৰ প্ৰাণটো শুচি কৰিব পাৰে সেইকাৰণে লেবিয়া ইয়াত চুতৰ ইয়াত কৈছে চৌধ পদত কিয়নো প্ৰত্যেক প্ৰাণীৰ প্ৰাণ তেজত থাকে প্ৰত্যেক প্ৰাণীৰ প্ৰাণটো তেজত আছে কৈছে আমাৰ প্ৰাণটো তেজ তেজত আছে এইটো এইধৰণে আমাৰ এই গতিকে এতিয়া মৃত্যু মানে কি তেজ উলিও নহলে পাপ মোচন নহয় ইয়ার অর্থটো কি তার মানে পাপর বেস মৃত্যু পাপর বেসু মানে ডেট মাস্ট বি ফেইড বেক মৃত্যু ঘুরাই দিব পাপরপা কেমা পাবলে হলে মৃত্যু উভতাই দিব লাগিব যদি আপনি আপনার পৰা যদি আপুনি ক্ষেমা পাব বিচাৰিছে মৃত্যুৰে ওবটাব লাগিব যেনেকৈ বেংকৰ ধাৰ পাঁচ লাখ টকা আপুনি লোন লৈছে আপুনি পাঁচ লাখ টকা পইচাৰে পে'মেণ্ট দিলেহে বেংকৰ ধাৰটো কটা যাব আপুনি গোটৰ পৰা বা মাইক্ৰ' ফাইনেন্সৰ পৰা লোন লৈছে পইচা আপুনি ধাৰটো আপুনি পইচাটো পইচাৰে মাৰিব পাৰিব কিন্তু পাপ আপুনি মৃত্যুৰ দ্বাৰা ঘূৰাব লাগিব মৃত্যু এই মৃত্যুৰ দৰকাৰ আছে পাপটো ৰিটাৰ্ণ পে'মেণ্ট কৰিবলৈ এইকাৰণে ইয়াত কৈছে লেবিয়া পুস্তকত পঢ়ি দিবা এইটো হয় গতিকে ধন্যবাদ গতিকে ইজৰাইলৰ সন্তানবিলাকক তেওঁবিলাকৰ সকলো পাপৰ পৰা বছৰৰ ভিতৰত এবাৰ পৰাচিত কৰাটো দৰকাৰ আছিলে কাৰ্বিচৰ পবিত্ৰ ইজৰাইলে পবিত্ৰ নোহোৱাকৈ ঈশ্বৰৰ লগত চাপিব নোৱাৰে কাক চাপিব নোৱাৰে সেইকাৰণে ঈশ্বৰে তেওঁলোকক পপাৰ পাপৰ পৰাচিত কৰিহে তেওঁলোক ঈশ্বৰৰ ওচৰলৈ আহিবলৈ দিছিলে ইজৰাইলৰ ক্ষেত্ৰত তেন্তে ইজৰাইলক ঈশ্বৰে পাপৰ পৰাচিত কেনেকৈ কৰিছিলে আমি পৰি যাওঁ এইটো পৰি দিবা লেবিয়া লেবিয়া পুস্তক চাৰিওদাই

চাৰি তাৰপিছত নেক্সট বাইবেল পদ এইটো হা পঢ়ি দিবা কৰিব হয় গতিকে ইজৰাইলৰ ঈশ্বৰ পবিত্ৰ ঈশ্বৰ এইকাৰণে ইজৰাইলক এইকাৰণে ঈশ্বৰক লগ পাবৰ কাৰণে এই এইটো চাব তেওঁলোকে মিছৰ দেশৰ পৰা ইজিপ্তৰ পৰা বাচি অহাৰ পিছত ঈশ্বৰে তেওঁলোকক আদেশ দিছিল মুচিক এটা ট্ৰাৰ্ণ টেন বনাবলৈ সাক্ষাৎ কৰা তম্বু ধৰ্মদাম বনাবলৈ ঈশ্বৰে আদেশ দিছিলে অৰণ্যত থকা সময়ত গতিকে এই সাক্ষাৎ কৰা তম্বুটো ঈশ্বৰক লগ কৰা জেগা মিটিং উইথ গাড মিটিং প্লেচ উইথ গাড ঈশ্বৰক লগ কৰা জেগাটো আছিলে এই জেগাটো গতিকে ইজৰাইল মানুহবিলাকে ঈশ্বৰক কি দিব লাগিব ইয়াতে তেওঁলোকে পাপাৰ্টক বলি দিব লাগিব চিন অপাৰিং চীন অপাৰিং পাপাৰ্টক বলি বলি দিব লাগিব বছৰে বছৰে এই ধৰ্মদামত এই সাক্ষাৎ কৰা তম্বুত ইজৰাইলে পাপৰ পৰা শুচি পাবলৈ হ'লে পাপৰ বদলি মানুহজনৰ বদলিত কোনোবা জন্তুক তেওঁলোকে বলি কাটিব লাগিব জন্তুৱে মৰি পিনি তেজ দিব লাগিব তেতিয়া তেওঁলোকৰ পাপটো মাপ পাইছিলে ইজৰাইলৰ ক্ষেত্ৰত গতিকে প্ৰত্যেকজন ইজৰাইলে দুটা ছাগলী বা দুটা ভেড়া এইধৰণে ল'ব আৰু তেওঁলোকে পাপৰ কাৰণে বলি হিচাপত পাপাৰটক বলি হিচাপত চিন অপাৰিং হিচাপত দিব এইধৰণে প্ৰত্যেক ইজৰাইলে এনেকৈ ভেড়া বা ছাগলী লৈ পিনি সেই এনেকৈ হাত দিব আৰু তেওঁলোকে পাপটো ট্ৰেঞ্চফাৰ কৰি প্ৰাৰ্থনা কৰিব এই কালা মানুহটো এতিয়া পাপটো আছে নহয় জানো ছাগলীটো ভেড়াটো বগা তেওঁৰ পাপ নাই কিন্তু পাপটো ট্ৰেঞ্চফাৰ কৰাৰ পিছত ছাগলীটো ক'লা হৈ যাব মানুহটো বগা হৈ যাব এইটো ঈশ্বৰৰ অৰ্ডাৰ আছিলে ঈশ্বৰৰ আদেশ আছিলে এইধৰণে ঈশ্বৰে পাপ পুৰোহিতে প্ৰাৰ্থনা কৰিব তাৰপিছত ঈশ্বৰে পাপটো ট্ৰেঞ্চফাৰ কৰি দিব ঈশ্বৰে ট্ৰেঞ্চফাৰ কৰিব পুৰোহিতে নহয় প্ৰাৰ্থনা কৰিব জিহুৱাৰ নামত আৰু জিহুৱাই এই মানুহজনৰ পাপটো এই ভেড়ালৈ হস্তান্তৰ কৰি দিব ট্ৰেন্সফাৰ কৰি দিব আৰু ট্ৰেন্সফাৰ কৰাৰ পিছত যাৰ পাপ আছে সি মৃত্যুবৰণ কৰিব লাগিব গতিকে ঈশ্বৰে এইটো ট্ৰেন্সফাৰ কৰিব পাৰেনে হয় এইটো ঈশ্বৰৰ সম্পূৰ্ণৰূপে পাৰে ঈশ্বৰে কৰিব এইদৰে পাপটো ট্ৰেন্সফাৰ কৰাৰ পিছত ইজৰাইলৰ পাপটোৰ কাৰণে এইধৰণে মানুহটোৰ বদলি এই ভেড়াটোলৈ পাপটো দিলে তাৰপিছত তেওঁলোকে মানুহজনৰ পাপটোৰ বাৰ্ডেনটো মানুহজনৰ পাপৰ বাৰ্ডেনটো এই এনিমেল এই জন্তুৰ ওপৰত দি দিব এই জন্তুৰ ওপৰত পাপৰ বোজাটো দি দিব মানুহজনৰ পাপৰ বোজাটো তাৰপিছত তেওঁলোকে এই জন্তুটোক পাপৰ কাৰণে বলি কাটি দিয়া হ'ব পাপৰ বোজাটো জন্তুক দি দিয়া হ'ল আৰু এই জন্তুটোক মানুহটোৰ পাপটোৰ কাৰণে বলি কাটা হ'ল এই গতিকে এই মহাপুৰোহিত নিজৰ হাত নিজৰ হাত এইধৰণে ডেকা কোমলীয়া ছাগলীটো হাত দিব তাৰপিছত পাপীজনৰ পাপটো ট্ৰেন্সফাৰ হ'ব এই ভেড়ালৈ তাৰপিছত এনেকৈ তেওঁলোকে এই ডেকা য়ং গড কিন্তু কোমলীয়া হ'ব লাগিব ভেৰাটো নুমলীয়া আৰু ঈশ্বৰৰ আগত এইটো জিহোৱাৰ আগত সেইটো বলি কাটিছিলে ইজৰাইলৰ কাৰণে এনেকৈ নিষ্পাপ নিৰ্দোষী জীৱন আর পাপ টেন্সপার করিব লাগিব তেজ উলিয়াই মরিব লাগিব এই দর্নে তেলুকে মীতুর মানে মীতুর উপর বাসিবলৈ এটু প্রথা করিবলগিয়া হৈছিল ইজরায়েলে এনে কই কডিকে মহাপ্ৰोहितে অতি পবিত্র স্থানত ঘুমাবো চলি প্লেছত তেজ তেজ লৈ পিনি ঘুমাবতে কডিকে অতি মহাপ্ৰोहित হাই হাইPriest বুলি কয় তেলুকে এই পবিত্র জেগাত ঘুমাবো পারে এনেকৈ এইটো পবিত্ৰ জেগা আছিলে এইটো মহচলী প্লেচ ভিতৰৰ জেগাটো এইটো তাৰপিছত তেওঁলোকে ভিতৰত এইখিনি জেগাত তেজটো স্প্ৰিংকুল কৰিব ছটিয়াব চাত বাৰ ছটিয়াব সাত বাৰ এইটো কি হয় টেবলেটটো হয় টেন কামাণ্ডমেণ্ট দহ আইগা মুচিয়েলিকা টেন হিলৰ পলিটো তাৰ ওপৰত হাৰুনৰ লাকুটি আৰু মুচি মান্না আছিলে তাৰ ওপৰত এই জেগাটো মাৰ্চি চিট বুলি কয় পাপা বৰণ পাপ ঢাকি পেলোৱাৰ জেগাটো গতিকে ইয়াত এই তেজটো ছটিয়াই দিয়াৰ পিছত সাত বাৰ ছটিয়াই দিয়াৰ পিছত জিহুৱাক পাপ সাত বাৰ তেজটো দি দিব লাগিব তাৰপিছত ইজৰাইল মানুহবিলাকে পাপৰ পৰা ক্ষমা দান পাই যাব এইধৰণে তেজটো বছৰেকৰ বাবে এটা বছৰৰ পাপটো ক্ষমা দান পাই যাব ইজৰাইল তেজটো সাত বাৰ ছটিয়াই দিয়াৰ পিছত আৰু এইটো পাপাৰটোক বলি বুলি কোৱা যায় এইটো দরকার আছিলে এটা নিষ্পাপ নিগুনি জীবন এটা দিব লাগিব পাপটা ট্রেন্সফার করে লোক আর মানুষের বদলি মৃত্যুবরণ লাগিব তেজ উলিয়াই উলিয়ায় মরব এই ইজরায়েলর প্রথা আসে ইজরায়েলে বছরেকত এই এবার লাগিছিলে এনে এ মানে এটা ভিডিও দেখাব বিচার এনেক ট্রেন্সফার করেছিল তেওঁলোকে 죄인이 가져온 양을 검사합니다. 흠이 있으면안 되기 때문입니다. 이 새까만 옷을 입은 사람이 죄인입니다. 죄인의 죄를 전가시킵니다. 짐승에게 전가시킵니다. 기도해서 전가시킵니다.

এই ধরনের ইজরায়েলর পাপর কারণে বছরেকর ভিতর এবারিত তেওঁলোকৰ বিধি আছিল আর এই বিধি ঈশ্বরে বাইবেলত লেবিয়া পুস্তকত একদম বহলাই লিখিছে লেবিয়া পুস্তক পড়লে আপুনি এই পাব গতি মহাপরাচিত্রর দিন পাপ তো লৈ ট্রেঞ্সফার করব পুরোহিতে হাত দিব জন্তুটার মাথাত পিছত জন্তুর মাথাত হাত দিয়ার পিছত পাপটো চা ইজৰাইলৰ পাপটো সেই জন্তুলৈ গুচি যাব তাৰপিছত সেই জন্তুটোক বলি কটা হ'ব পাপৰ পাপাৰটোক বলি হিচাপত পাপাৰটোক চিন অপাৰিং হিচাপত আৰু মানুহবিলাকৰ পাপৰ কাৰণে ইজৰাইল মানুহৰ কাৰণে পাপৰ কাৰণে এই জন্তুটো মৰিবলগীয়া হৈছিলে তাৰপিছত তেজটো লোৱা হ'ব তেজটো জন্তুৰ তেজটো লৈ পিনি মাৰ্চি চিট যিটো পাপাবৰণ জেগা তাত ছাটবাৰ ছটিয়াই দিয়া হ'ব আৰু এইটো হৈছিলে পাপৰ পৰা পৰাচিত কৰা নিয়ম এটনমেন অৱ দ্য চিন অফ দ্য পিপুল মানুহৰ পাপৰ পৰা পৰাচিত কৰা এইটো নিয়ম গতিকে এই ভেড়াটো মৰিব পাপৰ ক্ষেমা পাবৰ কাৰণে ইজৰাইলৰ পাপৰ পাপ মানুহবিলাকৰ পাপৰ ক্ষেমাৰ কাৰণে এজন মানে কিবা পাপৰ পৰাচিত ৰেঞ্চম হিচাপত পাপৰ বদলি হিচাপত তেওঁ এইধৰণে মানুহটোৰ বদলি এইধৰণে তেওঁ মৰিব এইটো আছিলে ইজৰাইলৰ প্ৰথা গতিকে অল্ড টেষ্টামেনত পুৰণা নিয়মত পুৰণা নিয়ম বাইবেল আপোনালোকে জানেনে পুৰণা নিয়ম বাইবেল সেই পুৰণা নিয়মত এইধৰণে কি কৈছিলে বছৰেকত এবাৰ পাপৰত বলিদান কৰাটো নিয়ম আছিল তেওঁলোকে পাপ যেতিয়া গম পাব আৰু পাপৰ পৰা যেতিয়া ক্ষমা দান বিচাৰিব তেতিয়া তেওঁলোকৰ যোৱা হৈ যোৱা বছৰটোৰ পাপৰ কাৰণে তেওঁলোকে কি কৰিব লাগিব এটা পাপৰ পৰাচিত কৰা দিন এটা পাতিব লাগিব বছৰটো ৰাইজৰ পাপৰ কাৰণে গোটেই ৰাইজটোৰ কাৰণে আৰু বছৰেকত এবাৰ এই পৰাচিত কৰা নিয়মটো আছিল তেওঁলোকে বছৰেকত এবাৰ এইটো এবাৰ কৰিলে যোৱা বছৰটোৰ কাৰণে এইবাৰ কৰিলে এই বছৰৰ কাৰণে এনেকৈ কৰিলে এনেধৰণে তেওঁলোকৰ নিয়ম এটা আছিলে ইজৰাইলক ঈশ্বৰে ভিধি এটা দিছিলে বছৰেটোৰ পাপৰ কাৰণে যোৱা বছৰটোৰ কাৰণে এইবছৰ কৰিলে জুলাই মাহৰ দহ তাৰিখত আকৌ জুলাই মাহৰ দহ তাৰিখত উদাহৰণ হিচাপত জুলাই মাহৰ বছৰ দহ তাৰিখত এইধৰণে বছৰেকত এবাৰ পৰাচিত কৰিব লাগিছিলে তেওঁলোকে গোটেই ৰাইজৰ পাপৰ কাৰণে ইজৰাইল জাতিৰ কাৰণে আৰু এইটো এটা এই প্ৰথাটো এই বিধিটো এই কাৰ্যটো ঈশ্বৰে ইজৰাইলক এটা আহিব লগা মচিয়াৰ কাৰ্যৰ ছায়া হিচাপত তেওঁক দেখাইছিলে এজন মচিয়াক প্ৰমিচ কৰিছিলে এজন মচীয়া আহিব মানৱ জাতিক অৱতাৰূপী এজন মচীয়া আহি এই কাৰ্যটো পবিত্ৰ কৰা কামটো সম্পূৰ্ণ কৰিব বুলি এই ভেড়াটো ঈশ্বৰৰ পৰা এজন ভেৰা পঠাম বুলি স্বৰ্গৰ পৰা ওপৰৰ পৰা এটা ভেৰা পতাম বুলি ঈশ্বৰে প্ৰতিজ্ঞা কৰিছিলে পুৰুণা নিয়মত সেই মৎস্যজনৰ কথা পুৰুণা নিয়ম বাইবেলত লিখা আছে গতিকে কি কৈছে এই বৃদ্ধ চৈধ্য একত পৰি দিবা হয় এই যে পাপাৰটক বলিদানটো এই বলিটো গতিকে পাৰফেক্ট কৰিব নোৱাৰে কেতিয়াও চাফা কৰিব নোৱাৰে এই পুৰণা নিয়মৰ ভেড়া কাটা ছাগলী কাটা গৰু ডাঙৰী কাটা জন্তু কাটা এই বলিটো ইজৰাইলক পাপৰ পৰা সম্পূৰ্ণ ধুই পেলাব নোৱাৰে এইটো বছৰে বছৰে তেওঁলোকে কৰি থাকিবলগীয়া এটা কাৰ্য আছিলে প্ৰত্যেক বছৰে বছৰে মানে হেক নোহোৱা এটা বলি কণ্টিনিউল কণ্টিনিউ প্ৰচেছ অল টেষ্টামেণ্ট এইটো এটা পুৰণা নিয়মৰ এইটো পাপ ফিনিছ কৰিব নোৱাৰিছিলে কথম কৰিব নোৱাৰিছিলে ধৰক এইটো চা যোৱা বছৰৰ কাৰণে এই বছৰ জুলাই দহ তাৰিখত বলি দিলে আকৌ অহা এইবছৰ কাৰণে আকৌ জুলাই অহা বছৰ দিব লাগিব নেক্সট হা নেক্সটত আকৌ দিব লাগিব নহয় জানো কিন্তু পাৰফেক্ট নহয় এনিমেল চেক্ৰিফাইচ ইজ নট পাৰফেক্ট ছেক্ৰিফাইচ জন্তু বলিটো সিদ্ধ বলি নহয় মানুহ হয় আপুনি মই মানো হয় ধৰক এই মানুহজনে এতিয়া পাপৰ কেমা পাবৰ কাৰণে যোৱা বছৰটো হৈ যোৱাৰ কাৰণে তেওঁ বলি দিলে হা তাৰপিছত যদি আকৌ তেওঁ বলি কাটাৰ পিছত যদি আকৌ তেওঁ পাপ কৰি কি কৰিব লাগিব তেওঁ যদি আকৌ আকৌ এটা তেওঁ বলি দিব লাগিব আকৌ তেওঁৰ তেওঁৰ বদলি আৰু এটা বলি কাটিব লাগিব বলিৰ বলি দি থাকিব লাগিব তেওঁ তেওঁক কণ্টিনিউ কৰি থাকিব লাগিব বাৰে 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 এগেইন এণ্ড এগেইন তেওঁ বলি কাটি থাকিব লাগিব সেইকাৰণে এই জন্তু ভেলা ছাগলীৰ তেজটো তেওঁৰ পাপটো ক্ষমা কৰিছে কিন্তু নেক্সট ইয়েৰৰটোৰ কাৰণে কি হব নেক্সট ইয়েৰ অহা বছৰটোৰ কাৰণে তেওঁৰ কি হবগৈ তেওঁ আকৌ অহা বছৰ পাপ কৰিব আকৌ বলি কাটিব লাগিব তেওঁ আকৌ বলি কাটি থাকিব লাগিব আৰু বলিৰ বলি দি থাকিব লাগিব কিন্তু দুৰ্ভাগ্যজনকভাৱে নেক্সট ইয়েৰ অহাৰ আগতে তেওঁ মৰি থাকিল বলি দিবলৈ নাপালে তেওঁ অহা বছৰ বলি দিয়া দিনটো নহাৰ আগতে তেওঁ দুৰ্ভাগ্যজনকভাৱে আনফৰচুনেটলি সি ডায়েক তাৰপিছত তেওঁ পাপ পাপাৰটোক বলি দিব নোৱাৰে সি মৰি গ'ল তাৰপিছত কি হ'ল তেওঁ পাপৰ বলি কাটাৰ চান্স নাপালে তেওঁ পাপৰ বলিটো দিয়াৰ সুযোগ তেওঁ নাপালেগৈ তেওঁৰ পাপটো থেমা পালেনে ন এইটো পাৰফেক্ট বলিদান নাছিলে এইটো পাৰফেক্ট চেক্ৰিফাইচ নাছিলে পুৰণা নিয়মটো এইটো এটা চেড' হয় এইটো আহিব লগা যীশুখ্ৰীষ্টৰ ছায়াটো আছিলে নট দ্য ৰিয়েল বাট ইট ইজ এ চেড' অফ দ্য ৰিয়েল চেক্ৰিফাইচ ফৰ আৱাৰ চিন আমাৰ পাপৰ কাৰণে আহিব লগা জনাৰ আচল পাপৰ বলিটোৰ চেড' আছিলে এইকাৰণে ইয়াতে কি কৈছে কৰি দিবা গতিকে সেইকাৰণে ঈশ্বৰে আমাৰ বাবে এটা শৰীৰ যুগুত কৰিলে বডি এটা ৰেডি কৰিলে যাক যিটো বডি নিজকে তেওঁ দিব আমাক মুক্তি দিবৰ কাৰণে আমাৰ পাপৰ পৰা আমাক পৰাচিত কৰিবৰ কাৰণে তেওঁ নিজকে দিব মোৰ মোৰ বাবে আমাৰ প্ৰত্যেকৰ বাবে তেওঁ সেই বলি দিবলগীয়া ঈশ্বৰে এটা বডি তৈয়াৰ কৰিলে সেই বডিটো স্বৰ্গৰ পৰা আহিব আৰু তেওঁৰ মচিয়া বুলি কোৱা হয় মচায়া মচিয় সেই মচিয়জন আমাৰ বাবে আহিবলগীয়া আছে মোৰ দেউতাই মোৰ পাপৰ ভাৰ বব নোৱাৰে কাৰণ যিয়ে ধৰক এজন মানুহ লাগিব আমাক পাপৰ পৰা বচাবলৈ কিন্তু সেই মানুহজন কোনো ফাউল থাকিব নোৱাৰিব তেওঁৰ কোনো ভুল ভ্ৰান্তি থাকিব নোৱাৰিব কিন্তু আদামৰ বংকৰ পৰা কোটি কোটি মানুহ আহিছে কোটি কোটি মানুহ জন্ম হৈছে চবেই নিজৰ নিজৰ পাপৰ বাবে চবেই নিজে নিজে ৰেচপঞ্চিবল হয় নিজে নিজে দায় নিজৰ নিজৰ পাপৰ সবেই হিচাপ চবেই দুখী হয় আদামৰ পাপৰ মানুহ চব আদামৰ বংকৰ চব মানুহে পাপী হয় মোৰ বাবাও পাপী আচলতে আদামৰ বংকৰ পৰা মই পাপি মোৰ দেউতাও পাপী মাদাৰ মৰিয়ম পাপী মই পাপি মাদাৰ মৰিয়মো পাপী হয় মৰিয়মো পাপি হয় মাতৃ মৰিয়ম তাৰপিছত কোনোবা মং বা কোনোবা কোনোবা গুৰু কোনোবা এনেকৈ নেতা কিও পাপী হয় গতিকে এই ধৰণৰ পাপীয়ে পাপীক বচাব নোৱাৰে পাপীয়ে পাপক পাপীয়ে পাপীক পাপক পৰাচিত কৰিব নোৱাৰে পাপীয়ে পাপক উদ্ধাৰ কৰিব নোৱাৰে সেইকাৰণে পাপ নথকা এটা দৰকাৰ হ'ল তেতিয়াহ'লে কি উপায় আছে পাপ নথকা উপায়টো এটাই আছে ঈশ্বৰে পাপ নাই কেৱল বাকী চব মানুহৰ পাপ আছে সেইকাৰণে ঈশ্বৰে ৰাস্তা এটাই থাকিল মানুহক বচাবলৈ এদিন তেওঁ মানুহ হ'ব লাগিব ঈশ্বৰে আৰু ঈশ্বৰে সেই মানুহ হোৱা মানুহজনৰ নামটো যিছু বুলি কয় তেওঁ ঈশ্বৰ হয় কিন্তু তেওঁ মানুহ ৰূপ ল'লে এদিন তেওঁৰ বাহিৰে আন ৰাস্তা নাই এতিয়াৰ পৰা মই পৰিত্ৰাণৰ কথা ক'ব বিচাৰিছোঁ বাইবেলে কৈছে আমি উদ্ধাৰ পাব পাৰোঁ পৰিত্ৰাণ পাব পাব পাৰোঁ কেৱল মাত্ৰ বিশ্বাসৰ যোগেদি গতিকে বিশ্বাস অলি বাই ফেথ উই কেন বি জাষ্টিফাইড উই কেন বি ছেভ বাই অলি বাই ফেথ বাইবেল চেথ দেন হোৱাট শ্বুড উই বিলিভ ইট আমি কি বিশ্বাস কৰিম আমি বিশ্বাসৰ দ্বাৰা যদি পৰিত্ৰাণ পাব লাগে আমি কি বিশ্বাস কৰিম কেনেকুৱা বিষয়টো বিশ্বাস কৰিম বিলিভ ইন দ্য ছেভিয়ৰ হু ৱাজ প্ৰফেছাইজ ইন দ্য ৱৰ্ড অফ গাড জীজাছ ক্ৰাইষ্ট যিজন মচিয়ৰ বিষয়ে পুৰণা নিয়মত ভাৱবাণী কৰা হৈছিল সেই মচিয়জনক বিশ্বাস কৰক যিচু খ্ৰীষ্টক আৰু তেওঁ আমাৰ বাবে কি কাম কৰিলে মোৰ বাবে কি কৰিলে হোৱাট জিজাছ ইজ ডান পৰ মি আমি এইটো বিশ্বাস কৰিব লাগিব যীচুৱে কৰা কামটো ৰাইট এইটো ছেলব্ৰেচন বুলি কয় প্ৰথম যোখন তিনিওটাই পাছপৰ্টত কৈছে আৰু তোমালোকে জানা যে পাপ গুচাই পেলাবলৈ দূৰ কৰিবলৈ তেওঁ প্ৰকাশিত হ'ল আৰু তেওঁৰ একো পাপ নাই কোনোবা এজন ধাৰ্মিক মানুহক দৰকাৰ আছে এতিয়া আমাৰ পাপটো আমাৰ পাপৰ কাৰণে বলি দিবলৈ হ'লে পাপ নথকা এজন মানুহক দৰকাৰ আছে পাপ নথকা এজন মানুহৰ জীৱনটো দৰকাৰ হৈছে এইকাৰণে ঈশ্বৰে এজন পাপ নথকা এজন ব্যক্তি আমাৰ বাবে তৈয়াৰ কৰিলে আমাৰ বাবে ৰেডি কৰিলে আদামৰ বংকৰ বাহিৰৰ পৰা এজনক ঈশ্বৰে তৈয়াৰ কৰিলে আৰু তেওঁ যীশুখ্ৰীষ্ট আছিলে তেওঁ আদামৰ বংকৰ পৰা অহা নাই আদামৰ বংকৰ পৰা অহা মানুহ যিহেতু চবেই পাপী হয় সেইকাৰণে যীশুখ্ৰীষ্ট তেওঁক পবিত্ৰ আত্মাৰ পৰা গৰ্ব স্থিতি হৈছিলে যীশুখ্ৰীষ্টৰ কনচিপটো যিটো শলিস্পীটৰ পৰা হৈছিলে মতি একত আপুনি পঢ়িলে পাব তেওঁ শলিস্পীটৰ দ্বাৰা তেওঁক কুমাৰী গৰ্বত বাৰ্জিন মেৰী গৰ্বত মাতৃ মৰিয়মৰ গৰ্বত পবিত্ৰ আত্মাৰে ঈশ্বৰে সন্তানটি গৰ্বত আনিছিলে আমাৰ দৰে মা দেউতাকৰ যোগেদি জন্ম পায় নহয় তেওঁক কোনোবা মানুহে কৃষ্ কোনোবা মানুহে এনেকৈ টাঠ্টা কৰিব পাৰে অ' আহ ঈশ্বৰে বিয়া নপতা মানুহকো বেবী জন্ম দিব পাৰে তেনেকৈ পাৰে নেকি কোনো বিয়া নপতাকে কিন্তু জনা উচিত ঈশ্বৰে জীৱটো সৃষ্টি কৰিছে সৈন্যৰ পৰা একো নোহোৱাৰ পৰা মানুহ জীৱটো বনাইছে জীয়েকৰ পৰা ঈশ্বৰে সৃষ্টি কৰিছে লাইফটো একো নোহোৱাৰ পৰা ঈশ্বৰে বনাইছে গতিকে তেওঁৰ পাৱাৰ আছে তেওঁ এই কাম কৰিবলৈ কুমাৰী গৰ্বত তেওঁ সন্তান গৰ্ব স্থিতি কৰিবলৈ তেওঁৰ ক্ষমতা আছে তেওঁ যিহেতু ঈশ্বৰ হয় সেইকাৰণে যীশুখ্ৰীষ্ট এই পৃথিৱীলৈ আহিছিলে তেওঁ আমাৰ পাপবোৰ দূৰ কৰিবৰ কাৰণে আমাৰ পাপ হাতাবৰ কাৰণে গতিকে তেওঁ আমাক উদ্ধাৰ কৰিবৰ কাৰণে আমাৰ দৰে পাপীক তেওঁ বচাবৰ কাৰণে আমাৰ পাপবোৰ তেওঁ তেওঁলৈ ল'বৰ কাৰণে এই পৃথিৱীলৈ যীচুৱে আহিছিলে আমাৰ পাপবোৰ হাতাবৰ কাৰণে সেইকাৰণে আমি একেলগে পঢ়োঁ যীচুই তেওঁনো এদাই চৈপত আমি সকলোৱে বেৰাৰ নিচিনাকৈ অপতে গৈছিলোঁ প্ৰতিজনে নিজ নিজ বাট লৈছিলোঁ আৰু জীশুৱাই আমাৰ সকলোৰে অপৰাধৰ ভাৰ তেওঁৰ ওপৰত দিলে গতিকে এইটো আগতীয়াকৈ প্ৰপেচিয়া প্ৰপেচী কৰা আছিল ভাৱবানী কৰা আছিল ছেভেন হাণ্ড্ৰেড ইয়াৰ্ছ এগো যীশুখ্ৰীষ্ট অহাৰ চাৰ বছৰ আগত এই বাইবেল পথটো ভাৱবাণী ভৱিষ্যতবাণী কৰা হৈছিল আগতীয়াকৈ এই যীশুখ্ৰীষ্টই আমাৰ পাপবোৰ প্ৰত্যেকৰ পাপবোৰ জগতৰ পাপবিলাক ল'ব আগতীয়াকৈ ঈশ্বৰে জন্মৰ আগতে তেওঁৰ জন্মৰ চাৰ্ট বছৰ আগত এইটো ভৱিষ্যতবাণী কৰিছিল এই যীশুখ্ৰীষ্টই মানৱ জাতিটোৰ পাপটো বব ঈশ্বৰৰ ভৱিষ্যত বানী আছিল এইটো আৰু ঈশ্বৰৰ এইটো অনুগ্ৰহ ঈশ্বৰৰ মৰম আছিল ঈশ্বৰৰ প্ৰেম আছিল মানৱ জাতিৰ প্ৰতি এই মনুষ্য জাতিৰ প্ৰতি তেওঁৰ মৰম তেওঁৰ প্ৰেম যে আছে এইটোৱেই হয় প্ৰমাণ তেওঁ আমাৰ পাপটো যীচুক দি দিছে ববৰ কাৰণে বুজাটো ল'বৰ কাৰণে আমাৰ সকলোৰে অপৰাধৰ বাৰ যীশুৰ ওপৰত অৰ্পিত কৰিলে এইটো ঈশ্বৰৰ মৰম ঈশ্বৰৰ দয়া হয় আৰু এই ভাৱবাণী মৰ্মে যিচু পৃথিৱীত যেতিয়া আহিছিলে তেওঁ এইকাৰণে তেওঁ নিজক এবাৰো প্ৰতিবাদ নকৰিলে তেওঁ যেতিয়া পৃথিৱীত আহিছিলে তেওঁ নিজকো এবাৰো তেওঁ প্ৰতিবাদ বা তেওঁ নিজকে কিবা কৰা নাছিলে তেওঁ চুপচাপ ভেৰাৰ দৰে নিজমে সহ্য কৰিছিলে এই তেওঁৰ কৰিবলগীয়া কাম তেওঁ সৰে সহন কৰিছিল যিচু তেওঁ নৈ দাই চাৰি পদত কৰিছে নিশ্চয় তেওঁ আমাৰ যাতনাবোৰ ল'লে আমাৰ ৰোগৰ ভাৰ বলে তথাপি আমি হ'লে তেওঁক আঘাতীত ঈশ্বৰৰ দ্বাৰা প্ৰসাৰিত আৰু দোষী যেন জ্ঞান কৰিছোঁ তেওঁ আমাৰ বাবে আঘাত ল'ব লাগিব তেওঁ আমাৰ বাবে যাতনা ভুঞ্জিব লাগিব কাৰণ আমি পাপটো কৰিছোঁ আমাৰ পাপটো পৰাচিত কৰিবলৈ হ'লে কোনোবা এজনে আমাক বচাওঁকাজনে আমাৰ হয় সেই শাস্তি ল'ব লাগিব এই ভাৱবাণী মৰ্মে এই পৃথিৱীত মচিয়াজনে এই দুখ কষ্ট ল'লে ঈশ্বৰে কোৱা আগতীয়া ভৱিষ্যতবাণীৰ কাৰণে তেওঁ এই দুখ কষ্ট ল'বলৈ অমান্তি কৰা নাছিল তেওঁ কেতিয়াও প্ৰতিবাদ কৰা নাছিল আমি একেলগে পঢ়োঁ যিছোঁ তেওঁ নহয় দাই পাঁচপথ কিন্তু আমাৰ অধৰ্মবোৰৰ নিমিত্তে তেওঁ কোচা হ'ল আমাৰ শান্তিজনক শাস্তি আমাৰ পাপবোৰৰ নিমিত্তে ঘূৰি কৰা হ'ল আমাৰ শান্তিজনক শাস্তি তেওঁৰ ওপৰত পৰিল আৰু তেওঁৰ গাৰ সাজ বোৱা কোবৰ দৰে আমি সুস্থ হ'লোঁ গতিকে আমাৰ মানে মোৰ অধৰ্মৰ নিমিত্তে তেওঁক খোচা হ'ল হানি কুচি হত্যা কৰা হ'ল আন বাক হানি কুচি হত্যা কৰিলে এটা জীয়া জীয়া ডেকা ল'ৰা সেই মচিয়জনক হানি কুচি সানি পিটিকি কুচি মেলি ডেড বড়ি কৰি দিলে তেওঁলোকে তাৰপিছত আমাৰ পাপবোৰৰ কাৰণে তেওঁক পিটি ফিটি চাবুকেৰে ঘূৰি কৰি মাৰি গোটেই বডিত আঘাত কৰি শৰীৰটো গোটেই আঘাত কৰি চিন মুকাম গোটেই কৰি পেলালে আমাৰ শান্তিজনক শাস্তি আমাক স্বৰ্গত শান্তি দিবৰ কাৰণে চিৰজীৱন সুখত থাকিবৰ কাৰণে আমাক নৰকৰ জুইৰ পৰা বচাবৰ কাৰণে তেওঁ আমাৰ কাৰণে শাস্তি ল'লে কিন্তু পাপৰ বেজ মৃত্যু যিহেতু ৰুমীয়া চৰিদাই তেইজ পদমতে আৰু তেজ উলিওৱা নহ'লে পাপৰ পৰা আচিত নহয় যিহেতু এইধৰণে তেওঁ আমাৰ কাৰণে শাস্তি ভুগিলে আমাৰ পৰিত্ৰাণৰ কাৰণে তেওঁ আমাৰ কাৰণে তেওঁক শাস্ত্ৰত কোৱাৰ ধৰণে বাইবেলে কোৱাৰ ধৰণে চাৰ্ট বছৰৰ আগত এইটো তেওঁৰ জন্মৰ আগত এইটো ভৱিষ্যতবাণী কৰিছিল তাৰমানে যিচু ক্ৰীষ্ট মচীয়জন ক্ৰুচবিদ্য হ'ব ক্ৰুচিপিক চেন ক্ৰুচিপিক ক্ৰুচিফাইভ হ'ব সেই কথাটো তেওঁৰ জন্মৰ মচিয় জন্মৰ সাত ছ বছৰ আগত ভৱিষ্যতবাণী কৰিছিল ভৱিষ্যতবাণী ঈশ্বৰে কৰিছিল তেওঁৰ কুৰুচবিদ্যৰ ঘটনাটোৰ বিষয়ে সেইকাৰণে তেওঁ সেই কুৰুচবিদ্য় যেতিয়া কৰিবলৈ দায়িত্ব পাইছিল তেওঁ প্ৰতিবাদ কৰা নাছিল আপত্তি কৰা নাছিল এবাৰো তেওঁ তেওঁ চুপ চাপ নীৰৱে নিজন্দে এই সকলোৱে সহ্য কৰি গৈছিল এইধৰণে যীশুখ্ৰীষ্টই গতিকে তেওঁ আমাৰ বাবে ঈশ্বৰে পটোৱা ভেড়াটো আছিলে তেওঁৰ ওপৰত কাঁইটৰ টুপি যীশুৰ ওপৰত তেওঁলোকে পিন্ধাই দিলে আৰু তেওঁৰ গোটেই শৰীৰত আঘাত কৰিলে তেওঁলোকে তেওঁক চাবুক লৈ পিনি তেওঁলোকে চাবুকেৰে কোবাইছিলে গোটেই বডিত চাবুক চাবুকটো তাত মেটেল আছিলে জন্তুৰ হাৰ্দি আছিলে পাটৰ আছিলে উইফ যিটো চাবুক তেওঁক আমি পাবলগীয়া শাস্তি আমাৰ পাবলগীয়া মাৰ তেওঁৰ ওপৰত দিছিলে আমাৰ জেগাত তেওঁ তেওঁৰ গোটেই শৰীৰত চাবুকৰ কোপ দিলে তেওঁৰ হাতত আৰু তেওঁৰ ভৰিত তেওঁলোকে গজাল বলটো কাঠত মাৰি কাঠত লগাই দিছিলে আঁৰি দিছিলে কাঠৰ ডাঙৰ টকটা বৰঙাত আঁৰি দিছিলে কুৰুচত কুৰুচ কাঠ বনাই পিনি সেই কাঠত আৰি দিছিলে কুৰ্চ কাঠ বনাই পিনি আৰু তেওঁক তেওঁলোকে বুকুত সানি সানি লগাই সানি দিছিলে ভৰচা সানি দিছিলে তেওঁৰ মাথাৰ পৰা ভৰিৰলৈকে তেজ বাগৰি গ'ল পানী আৰু তেজ ব্লাড এণ্ড ৱাটাৰ ফুল তললৈ বাগৰি ওপৰৰ পাতললৈ মাই চিন মোৰ পাপে ষ্টেফ এণ্ড ওৱান ডেড জিজাছ ক্ৰাইচ এণ্ড মাই চিন কিল হিম মোৰ পাপে যীচুক বলিৰ বলি কৰিলে মোৰ পাপে যিচুক আচলতে চুৰিকা কৰিলে চুৰিকা কৰি হত্যা কৰিলে মোৰ পাপে চুৰি দাও চব চাবুক চব যি আছিলে গোটেইখিনি মোৰ পাপৰ কাৰণে তেওঁক এই আঘাত কৰি চুৰি আঘাত কৰি তেওঁক হত্যা কৰিলে মোৰ পাপে হয় মোৰ অপৰাধে মোৰ পাপে তেওঁক মাৰি পেলালে মোৰ ঈশ্বৰে আমাৰ অপৰাধৰ ভাৰ তেওঁৰ ওপৰত দিছে আমাৰ সকলোৰে পাপৰ ভাৰ তেওঁৰ ওপৰত দিছে আৰু সেইকাৰণে তেওঁক আঘাত কৰা হ'ল সেই চাবুকেৰে চাবুকৰ বিচাৰত পৰি তেওঁক আমাৰ বদলি তেওঁৰ পাপ আমাৰ পাপটো তেওঁক দিয়াৰ কাৰণে ঈশ্বৰে তেওঁক চাবুকৰ সেই বিচাৰটো দিলে আমাৰ জেগাত তেওঁক বিচাৰ কৰা হ'ল সেই সময়ত ৰোমান সম্ৰাট চৰকাৰ আছিলে বিশ্বত দুহেজাৰ বছৰৰ আগত যেতিয়া তেওঁ এই পৃথিৱীত আছিলে যেতিয়া এজন অপৰাধীক যেতিয়া ধৰা হৈছিলে তেওঁলোকে যেতিয়া অপৰাধীক তেওঁলোকে মৃত্যুদণ্ডৰে বিহিব তেতিয়া তেওঁলোকে সেই মৃত্যুদণ্ড বিহা অপৰাধীজনক তেওঁলোকে কুৰুচত আঁৰি দিছিলে সেই সময়ত মানুহ ফাঁচি দিয়া নিয়মটো কুৰুচত আঁৰি দিয়া আছিলে এটা ভ্ৰুটেল মাৰ্ডাৰ নিষ্ঠুৰ হত্যা কুৰুচত মৰাটো ৰোমানবিলাকে সেইটো তেনেকুৱা আৱিষ্কাৰ কৰিছিল গতিকে প্ৰথমতে আৰ্মীয়ে চল্ডিয়াৰে এই সেনাবাহিনীয়ে তেওঁক লেডাৰ কিবাৰে চাবুকেৰে তেওঁক মাৰি ল'ব তাৰপিছত সেইটো চাবুকত তেওঁ বহুতবাৰ মাৰিব শেষলৈকে মাৰি থাকিব যিহেতু তেওঁক কালিলৈ ফাঁচি অৰ্ডাৰ আছে ক্ৰুচবিদ্দ আছে কালিলৈ ক্ৰুচত মাৰিব তেওঁক আজি যিমান পাৰে তেওঁলোকে ইচ্ছা কৰে লাষ্টলৈ মাৰিব আৰু তাৰপিছত তেওঁৰ গোটেই সেই মাৰ চাবুকৰ ক'বত তেওঁৰ ছাল বাকলি ওলাই যায় গোটেই ছাল বাকলি উলিয়াই মানে স্কিনবিলাক গোটেই উলিয়াই গোটেই বকলা বকলি হৈ যায় সেই মাৰত এনেকৈ ৰোমান আৰ্মীয়ে কৰিছিলে মানুহবিলাকক যেনে যাক অপৰাধীক তেনেকৈ তেওঁলোকে ৰোমান কিবা নিয়ম মতে ফাঁচি অৰ্ডাৰ হ'ব ক্ৰুচবি ফাঁচি মানে ক্ৰুচ চিফাই কৰিছিলে কাঠত ক্ৰুচত মাৰি দিছিলে সেইটো আছিলে ফাঁচি অৰ্ডাৰ আগৰ কালৰ ৰোমানবিলাকৰ দিনত গতিকে কিছুমান মানুহ সেই শাস্তিতে মৰি গৈছিল সেই চাবুকৰ কোবত সেই ভয়ংকৰ বিষত আৰু সেই যন্ত্ৰণাত সেই তাতেই মৃত্যু হৈছিলে কুৰুচত দিয়াৰ আগতেই যীচুৱে আমাৰ কাৰণে এই চাবুকটো ল'লে আমাৰ বদলি এই চাবুকটো ল'লে তেওঁ এই চাবুকটো ইজৰাইলত ভয়ংকৰ চাবুক এইটো আছিলে সেই সময়ত বহুত পানিচমেণ্ট দিয়া চাবুক আছিলে এইধৰণে তেওঁ এই চাবুকটো ল'লে হয় এইধৰণে আমি যোখনে কইদাই ঊনত্ৰিছ পৰে একেলগে পৰিছোঁ পাছদিনা তেওঁৰ ওচৰলৈ যীচুক অহা দেখি তেওঁ ক'লে জগতৰ পাপ নেওতা ঈশ্বৰৰ মেৰ পোৱালীক চোৱা হয় জন বাপ তাইজোকে ইয়াত যীশুখ্ৰীষ্টক চিনাকি কৰি দিছে তেওঁ এই জগতত এটা ঈশ্বৰৰ মেৰ হিচাপত আহিছিলে ঈশ্বৰৰ মেৰ লেম অফ গাড ঈশ্বৰৰ মেৰ মেৰ মানে ভেৰা ভেৰা ঈশ্বৰৰ ভেৰা হিচাপত তেওঁ আহিছিলে ওপৰৰ পৰা যিজন নেকি এই জগতত ঈশ্বৰৰ পৰা পঠোৱা ভেৰা হিচাপত জগতৰ পাপটো হাতাবৰ কাৰণে জগতৰ পাপবিলাক ল'বৰ কাৰণে যিজন নেকি জগতৰ পাপটো ল'ব সেইকাৰণে ইয়াত কৈছে জগতৰ পাপ নিওঁ ঈশ্বৰৰ ভেৰা পোৱালীক চোৱা জগতৰ পাপ জগতৰ পাপ বুলি ক'লে কি কি জগতৰ পাপ আছে ধৰক এইটো এইটো জগতটো আমাৰ ৱৰ্ল্ডটো এইটো চাহ আমাৰ জগতটো এইটো জগতটো আমি ইয়াতে আছোঁ সেইটো ৱৰ্ল্ড মেপটো গ্লপ গুলপ পিকচাৰটো গতিকে ইয়াত গোটেই কোটি কোটি মানুহ আদামৰ বংকৰ পৰা যিমান মানুহ তাহানি যুগৰ পৰা আছে আজিলৈ আছে আৰু ভৱিষ্যতে আদামৰ বংকলৈ যিমান মানুহ জন্ম হ'ব ফাৰ্ষ্ট মেন আদামৰ পৰা লাষ্ট মেন আদামলৈকে এইটো গোটেই প্ৰথম মানুহ আদামৰ পৰা লাষ্ট মানুহ আদামটোক জগতৰ মানুহ বুলি কয় এই জগতৰ মানুহটোৰ পাপৰ বাৰ্ডেনটো মচিয়ৰ ওপৰত ঈশ্বৰে দিলে সেইকাৰণে জগতৰ সেই পাপটো তেওঁ ল'বলৈ আগতীয়াকৈ তেওঁৰ বিষয়ে কোৱা মৰ্মে তেওঁ ল'বলৈ আহিছিলে আৰু তেওঁ লৈছিলে এনেকৈ পূজাটো তেওঁ ল'লে প্ৰথম মানুহটোৰ পৰা পৃথিৱীৰ লাষ্ট মানুহলৈকে পাপৰ পূজাটো তেওঁ ল'লে আৰু লৈ পিনি তেওঁ এনেকৈ আমাৰ বাবে যত্মৰ পৰা মৃত্যু লৈ আমাৰ যিমান পাপ আছিলে গোটেইখিনি তেওঁৰ গাত ল'লে ব্যক্তিগতভাৱে ক'বলৈ গ'লে আপোনাৰ মোৰ অতীত অতীতৰ পাপ আজিলৈ যিমান আপুনি কৰিলে পাপটো এই জগতৰ পাপত আপোনাৰ পাপখিনি আছে আপোনাৰ বৰ্তমান পাপ কৰি থকা পাপটো তেওঁৰ তাত আছে আৰু আপুনি মৰা সময়লৈকে ভৱিষ্যতে যিবিলাক পাপ কৰিব তেওঁৰ পিটিত আছে গোটেই পাপখিনি গতিকে ঈশ্বৰে জগতৰ পাপ বুলি ক'লে ঈশ্বৰৰ অতীত বৰ্তমান নাথাকে ঈশ্বৰে গোটেই জন্মৰ পৰা মৃত্যুলৈ আগতীয়াকৈ জানে গোটেই পাপখিনি তেওঁ তাতেই যিচুক দি দিলে আমি জন্মৰ দিনৰ পৰা মৃত্যুৰ দিনলৈকে আগতীয়াকৈ গোটেইটো ঈশ্বৰে জানে আৰু ঈশ্বৰে যিচুক দি দিছে সেইকাৰণে মোৰ জন্মৰ পৰা মৃত্যুলৈ য'ত যি পাপ আছে গোটেইখিনি তেওঁ বুজাটো ঈশ্বৰে তেওঁক দি দিছে এইধৰণে জগতৰ পাপ নিউতা ঈশ্বৰৰ মেৰ পোৱালিক চোৱা যিজনীকে জগতৰ পাপটো হাতালে এই জগতৰ পাপ হাতাওটা ঈশ্বৰৰ মেৰ পোৱালিক চাবলৈ বাই বেলে আমাক কৈছে এইধৰণে চাওক জগতৰ পাপ এইটো জগত এই জগতত আমুকা ময়ো আছোঁ হয়নে এই জগতৰ পাপটো হাতাবৰ কাৰণে এতিয়া ঈশ্বৰে এটা ভেড়া পোৱালি পঠালে গোটেই জগতবাসীৰ মানুহটোৰ পাপটো গোটেই জগত পৃথিৱীত যিমান য'ত যি মানুহ আছে প্ৰথম মানুহ আদামৰ বিগিনিঙৰ পৰা এইধৰণে লাষ্ট মানুহ পৃথিৱীত যিমান যত হ'ব পৃথিৱীৰ লাষ্ট মানুহজনলৈকে ভৱিষ্যতে হ'বলগীয়া মানুহটোৰ পাপৰ বুজাও তেওঁক দি দিছে যিবিলাক লাষ্ট মানুহ আছে এতিয়াও লাষ্ট মানুহটো জন্ম হোৱা নাই নহয় জানো সেইটো কালি পৰহি ভৱিষ্যতে এদিনাখন জন্ম হ'ব এন যিটো লাষ্ট মেন ফাৰ্ষ্ট মেন টু লাষ্ট মেন এই গোটেই হিউমেন ৰেচ মানৱ সভ্যতাৰ মানৱ জাতিটোৰ পাপটো যিচুৰ ওপৰত ঈশ্বৰে দি দিছে যীচু কৃষ্ট মচিয়ৰ ওপৰত ঈশ্বৰৰ ভেৰাৰ ওপৰত মানৱ জাতিটোৰ কৈছোঁ মানৱ জাতি মানে এজনটো নহয় গোটেই হিউমেন মানৱ জাতিটোক কৈছোঁ আৰু সেই মানৱ জাতিটোৰ পাপটো আপুনিওতো মানৱ হয় আমিওতো হয় আপুনিও ময়োতো মানৱ জাতিৰ মাজত এজন হয় নহয় জানো গতিকে আপোনাৰ মোৰ পাপো তেওঁৰ গাতে ঈশ্বৰে দি দিছে এইধৰণে চাওক মোৰ পাপখিনি ক'ত গ'ল এইয়া এইটো মই এইটো মাই মাই চিন আপোনাৰ পাপো এই জগতৰ মানৱ এই চিন অফ দ্য ৱৰ্ল্ড ইনক্লুডেড ইয়'ৰ চিন অলছ' ইনক্লুডেড মাই চিন অলছ' ইনক্লুডেড ইন দি চিন অফ দ্যা ৱৰ্ল্ড আপোনাৰ মোৰ পাপটো ইয়াত সোমাই আছে জগতৰ পাপৰ মাজত এইটোৱে এটা ভাল খবৰ গুড নিউজ হয় এইটো মৰ্মে তেওঁ আমাৰ পাপৰ বাবে বুজা ল'লে আৰু সেই মৰ্মে তেওঁ ক্ৰুচৰ ওপৰত আমাৰ বাবে যিটো কৰণীয় কাম আছিলে সেই কাম কৰিলে আৰু তেওঁ সম্পূৰ্ণৰূপে তেওঁ ছাকচেছ হ'ল তেওঁ কৃতজ্ঞ হ'ল সফল হৈছে আৰু তেওঁ নিজে সেইটো ডিক্লেয়াৰ কৰিছিলে ইট ইছ ফিনিছ ক্ৰুচৰ ওপৰত শেষ হ'ল ফিনিছ কৰিলোঁ বুলি তেওঁ ডিক্লেয়াৰ কৰিছে আৰু গ্ৰীগবাকাত ইট ইজ ফিনিছ মানে পাপটো গুচাই পেলোৱাত তেওঁ সফল হ'ল সেইটো তেওঁ কুৰুচৰ ওপৰত এই বাইককাৰী কৈছিলে যিখন ঊনৈছশ আমি ত্ৰিছ পথ বাইবেলৰ পৰা এটা পথ চাওঁ যোখন ঊনৈছ চৈধাই ত্ৰিছ পদ যদি বাইবেল আছে যিসকলৰ আছে আমি বাইবেল মেলিম যিখন ঊনৈছশ ত্ৰিছ পথ গছপেলজন ঊনৈছ চৈধ্য ত্ৰিছ পদ দুই এটা আমি বাইবেলৰ পৰাও চাওঁ জুন উনিশশো তেত্রিশ পদ গসপেল জুন নাইনটিন বার্স থার্টি ঊনশো তেত্রিশ পদ ঊনৈছ চৈধ্য ত্ৰিছ পদ যদি পাইছে আমি বাইবেল চাই পঢ়িম যিসকলৰ বাইবেল নাই পৰ্দাত চাব তাতে যীচুৱে সেই চিৰিকা পাই ক'লে সিদ্ধ হ'ল আৰু তেওঁ মোৰ দুৱাই আত্মা অৰ্পণ কৰিলে সিদ্ধ হ'ল সিদ্ধ হ'ল জন নাইনটিন থাৰ্টি ইট ইজ পিনিছ ইট ইজ ইট ইজ একমপ্লিছ দিছ ইজ দ্য ফাইনেল ৱৰ্ড ইট ইজ ফিনিছ গতিকে এইটো যীশুখ্ৰীষ্টৰ ফাইনেল অন্তিম বাক্য আছিলে ক্ৰুচৰ ওপৰত শেষ কৰিলোঁ মই আন ভাষাত তেওঁ কমপ্লিটেড কৰিলে কমপ্লিট কৰিলে কিবা এটা কাম কি কাম সম্পূৰ্ণ কৰিলে কমপ্লিট কৰিলে তাৰ মিনিংটো তেওঁ আমাৰ পাপৰ যিটো দাম আছিলে মৃত্যু পাপৰ বেচ দ্য ৱেজ অফ চীন ইজ ডেড হি ফেইডবেক ফিনিছ উইথ ফিনিছ পাপৰ বেচ যিটো দিবলগীয়া আছে মৃত্যুদণ্ড সেইটো তেওঁ মৃত্যুদণ্ডৰে দি দিলে সেইকাৰণে ফিনিছ দিবলগীয়া আৰু নাই আৰু তোমালোকৰ মই দি দিলোঁ ধাৰটো ধৰক আপোনাৰ বেংকৰ ধাৰ আছিলে দহ লাখ টকা আপুনি সেই বেংকৰ ধাৰ দিব নোৱাৰি আপুনি ভয়ত আছে এৰেষ্ট হ'ব আপোনাক এৰেষ্ট কৰিব আপুনি ভয়ে ভয়ে আছে আপুনি সদায় ভয়ত আছে কিন্তু সেই বেংকৰ ধাৰ আপোনাৰ দেউতাইও গম পাইছিলে আপোনাৰ ধাৰ আছে আপুনি ভয়ত আছে দেউতাকে আপোনাৰ পুৰণা সম্পত্তি মাতি লৈ পিনি সেই সম্পত্তি বিক্ৰী কৰি পিনি বেংকত দহ লাখটো পে'মেণ্ট কৰি দিলেগৈ তাৰপিছত আপোনাৰ আৰু ভয় থাকিবনে আকৌ বেংকৰ আপোনাৰ বাবাই গোটেই পে'মেণ্টটো দহ লাখ টকা গোটেই মোলৈ ঘূৰাই দিলে তাৰপিছত আপুনি আৰু ফিনিছ হয় বুলি আপোনাক বেংকৰ লিকুইডিটি ক্লিয়াৰেন্স বুলি আপোনাক ষ্টাম্প মাৰি মেনেজাৰে চিল মোহৰকাৰী ফিনিছ একাউণ্ট ক্ল'জ বুলি আপোনাক চিল দি ক্লীয়াৰিফিকেশ্যন চাৰ্টিফিকেট দিলেগৈ তাৰপিছত আৰু আপোনাৰ ভয় থাকে নেকি ভয় নাই এতিয়া যীশুখ্ৰীষ্টই কৈছে আমাৰ পাপৰ বেজটো দি দিয়া হ'ল গতিকে যীশুখ্ৰীষ্টই আমাৰ আধা পাপ যদি কেমা কৰে আমি স্বৰ্গত যাব নোৱাৰোঁ স্বৰ্গ যাবলৈ আপুনি ফুল চাফা হ'ব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট আপুনি চাফা হ'ব লাগিব ইউ কেনট গ' উইথ হাফ ফিনিছ ইফ জিজাছ ইজ নট ফিনিছ দ্য ৱৰ্ক অফ চেলিব্ৰেছন উই কেন নট গু হেভেন ইফ জিজছ ইজ নট ফিনিছ আৱাৰ চিন উই কেন নেভাৰ গ' টু হেভেন বিকজ হেভেন ইজ চ' হলি ন' চিনাৰ কেন এণ্টাৰ হেভেন উইথ ৰিটেইনিং চিন স্মল চিন আৰু বিগ চিন সৰু পাপ এটা লৈও আমি স্বৰ্গ সোমাব নোৱাৰোঁ কাৰণ স্বৰ্গ সম্পূৰ্ণ পবিত্ৰ ঈশ্বৰ পৱিত্ৰ হয় এনে স্তৰত যীশুখ্ৰীষ্টই আমাৰ পাপৰ বেজটো ফিনিছ কৰিলে এইধৰণে আমাৰ কাৰণে তেওঁ ফিনিছ কৰিলে চাওক জুন ঊনৈছশ তেত্ৰিছ পদ এইধৰণে যীশুখ্ৰীষ্টই তেওঁ নিজকে তেওঁ আমাৰ বাবে আত্মা সমৰ্পণ কৰি নিজকে অৰ্পণ কৰিলে যীচুৰ তেজেৰে এই জগতবাসীৰ পাপটো তেওঁ মচিলে আৰু আমাৰ আপোনাৰ মোৰ বাবে তেওঁ কৈছে এইটো শেষ কৰা হ'ল ধাৰটো মৃত্যুদণ্ডৰে দিয়া হৈ গ'ল যিটো পাপৰ বেচ মৃত্যু আছিলে এইটো দি দিলোঁ এইকাৰণে সিদ্ধ হ'ল মৃত্যু হ'ল তেওঁ মৃত্যু হ'ল মানে তেওঁ সিদ্ধ হ'ল বুলি ঘোষণা কৰিলে ডিক্লেয়াৰ কৰিলে সেই যীচুৰ তেজেৰে এইধৰণে গতিকে এনেকৈ আমি আমাৰ পৰা তেওঁ আমাৰ পাপটো আমাক উদ্ধাৰ কৰিলে গতিকে আমি যীচুক চাব লাগিব আমি যীশুখ্ৰীষ্টক চাব লাগিব উই হেভ টু জি চি জি জাছ ক্ৰাইষ্ট জি জাছ চেইথ আই হেভ ডান অল দিছ পৰ ইউ মই সকলো তোমাৰ কাৰণে কৰিলোঁ যীচুৱে কৈছে সকলো মই তোমাৰ বাবে কৰিলোঁ অকল তোমাৰ বাবে কৰিছোঁ তেন্তে আমি কি কৰিব লাগিব যীচুৰ কাৰণে এতিয়া তেওঁ অকলে কৰিলে কুচৰ ওপৰত তেওঁ নিজে অকলে আমি কি কৰিব লাগিব এতিয়া একো কৰিবলগীয়া নাই আমাৰ মাত্ৰ বিশ্বাস কৰিব লাগে তেওঁক আমাৰ বাবে যি কাম কৰিলে সেই আমাৰ বাবে কৰি দিয়া কামটোত আমি বিশ্বাস কৰিব লাগে জাষ্ট টু বিলিভ হোৱাট হি হেজ ডান পৰ আছ উই হেভ টু বিলিভ দেট ৱ' গলনি এণ্ড উই কেন চে' থেংক ইউ লৰ্ড ছ' মাছ থেংক ইউ ছ' মাছ ফৰ ছেভিং মি ফ্ৰম মাই ডেথ মোক মৃত্যুৰ পৰা ৰক্ষা কৰাৰ কাৰণে মোৰ মৃত্যুৰ পৰা মোক বচোৱাৰ কাৰণে ধন্যবাদ মোৰ প্ৰভু মোৰ ঈশ্বৰ ধন্যবাদ মোৰ ঈশ্বৰ মোৰ প্ৰভু মোক মৃত্যুৰ পৰা আপুনি ৰক্ষা কৰাৰ কাৰণে মোৰ মৰিবলগীয়া জেগাত আপুনি মৰি দিয়াৰ কাৰণে মোৰ পাপৰ পৰিণামটো মই মৰিবলগীয়া আছিলে আৰু সেই মৰিবলগীয়া পাপৰ বিচাৰটো আপুনি লোৱাৰ কাৰণে আপুনি ল'লে আপুনি লোৱাৰ কাৰণে মই বাছি গ'লোঁ ধন্যবাদ মোৰ প্ৰভু মোৰ ঈশ্বৰ কুৰুচটো এনেকুৱা এটা জেগা য'ত ঈশ্বৰৰ জাষ্টিছ আৰু ঈশ্বৰৰ লাভ মানে ঈশ্বৰৰ ন্যায় আৰু ঈশ্বৰৰ প্ৰেমটো ফুলফিল হৈছে সিদ্ধ হৈছে ঈশ্বৰৰ ন্যায়ৱান ঈশ্বৰ আৰু ঈশ্বৰৰ মৰমীয়ালো ঈশ্বৰ তেওঁ ন্যায় কৰোতা তেওঁ পাপ লৈ পিনি স্বৰ্গত যাব নিদিয়ে কিন্তু তেওঁক মৰমীয়াল ঈশ্বৰো হয় তেওঁ কাকো আকৌ নৰগত যোৱাটো এটাকো নিবিচাৰে সেইকাৰণে কুৰুচটো আৱিষ্কাৰ কৰিবলগীয়া হ'ল য'ত ঈশ্বৰৰ ন্যায়টো সিদ্ধ হৈছে আৰু ঈশ্বৰৰ প্ৰেমটো সিদ্ধ হৈছে এই ক্ৰুচটোৱে হৈছে ঈশ্বৰৰ ন্যায় ঈশ্বৰ যে পবিত্ৰ পাপৰ বেজ পাপৰ বিচাৰ ইয়াতে হৈ গ'ল আৰু আৰু পাপৰ কাৰণে আপোনাক বিচাৰ নকৰে ঈশ্বৰৰ মৰমো আকৌ ইয়াতে সম্পূৰ্ণ হ'ল পাপৰ সম্পূৰ্ণ শাস্তি ইয়াতে হ'ল কাৰণ ঈশ্বৰৰ ন্যায়ৱান পবিত্ৰ আৰু পাপৰ কাৰণে আপোনাক আৰু একলপো পানিচমেণ্ট নাপাব কাৰণ আপোনাক ঈশ্বৰে মৰমো কৰিলে লাভ এণ্ড জাষ্টিছ এইধৰণে চাওক এই জগতত ঈশ্বৰে আমাক প্ৰেম কৰিবলৈ আহিছিল যীচুৱে আমাক কৈছে ঈশ্বৰে তেওঁক আমাৰ কাৰণ ঈশ্বৰে আমাক প্ৰেমৰ প্ৰমাণ দিছে কাৰণ ইতিপূৰ্বে যেতিয়া আমি পাপী আছিলোঁ খ্ৰীষ্টে আমাৰ কাৰণে আপোন প্ৰাণ দিলে গতিকে যীশুখ্ৰীষ্টৰ মৃত্যু আমাৰ দৰে পাপীবিলাকৰ কাৰণে মোৰ দৰে পাপী এজনৰ কাৰণে ঈশ্বৰৰ মৰমটো প্ৰমাণ কৰি দেখুৱাইছে তেওঁ মোক উদ্ধাৰ কৰি পিনি তেওঁ মোক বচাই পিনি যে ঈশ্বৰে যে মোক মৰম কৰে প্ৰেম কৰে তাত যিচুৱে মৰি পিনি মোৰ পাপটোৰ পে'মেণ্ট দিয়াৰ দ্বাৰা ঈশ্বৰে এইটো প্ৰমাণ কৰি দেখুৱালে ঈশ্বৰে মোক মৰম কৰে প্ৰেম কৰে ইব্ৰী একেইটাই তিনি পথ সেই পুত্ৰ ঈশ্বৰৰ প্ৰতাপৰ প্ৰতিবিম্ব তত্বৰ চাপ আৰু নিজ পৰাক্ৰমৰ বায়কৰ দ্বাৰাই সকলোৰে ধাৰণ কৰ্তা হৈ পাপৰ মোচন কৰি উৰ্দোকৰ মহামহিমৰ সোঁৱাতে বহিল পাপৰ মোচন কৰি অঁ মই সমস্যা এটাত আছোঁ আপুনি মোৰ সমস্যাটো মোচন কৰি দিব পাৰিব নেকি বন্ধু হয় বন্ধু মই পাৰিম কওকচোন কি সমস্যা যি সুখ্ৰীষ্টই আপোনাৰ আচৰিত বন্ধু কি আচৰিত বন্ধু তেওঁ আপোনাৰ পাপৰ সমস্যাটো তেওঁ মোচন কৰি দিলে কি আচৰিত বন্ধু নহয়নে তেওঁ আপোনাৰ পাপৰ সমস্যাটো তেওঁ মোচন কৰিলে আৰু এই কাম কৰিবলৈ তেওঁ আহিছিলে আৰু এই কাম তেওঁ সম্পূৰ্ণ কৰিলে তেওঁ ছাকচেছ হ'ল সফল হ'ল গতিকে তেওঁ যেতিয়া আমার পাপপুর পরাচিত কৰিছিল আমার পাপৰ কাৰণে তে মৰিছিল তেও হেই কৰজা কাৰ্য তে হপল বুলিতেও নিজেই কৈ হেক কৰিল বুলিত ঘোষণা কৰি গল এই ধৰণে যিসুৱে চাওক আমাৰ বাবে তেও আইছিল আমাৰ বাবে তেও যাতনা বগিলে আমাৰ বাবে কাৰ বাবে আপুনি হুদক অ আপুনি যদি তাত থাকা হলে আপুনি ভাবিলেতেন কাৰ কাৰণ আপুনি মান নিস্তৰভাৱে মৰিছে কাৰ কাৰণে কিয় মৰিছে কাৰ কাৰণে যিসুৱে কব মই তোমাৰ কাৰণে মৰি দিছোঁ কিয় তেনেহ'লে আপুনি উৰিব পাৰে প্ৰভু আপুনি মোৰ কাৰণে কিয় মৰিছে প্ৰভুৱে কি ক'ব আপোনাক মই তোমাক ভাল পাওঁ মই তোমাক মোৰ আত্মা দি সৃষ্টি কৰিছোঁ মোৰ প্ৰাণ মোৰ জীৱটো তোমাৰ মোৰ আধা জীৱ তোমাৰ লগত আছে মোৰ আধা প্ৰাণটো তোমাক দি পিনি মই বনাইছোঁ মই তোমাক নৰকত পঠাব নিবিচাৰোঁ মই নোৱাৰোঁ তোমাক নৰকত পঠাব মোৰ জীৱ মোৰ আধা অৰ্ধাংগিনী তুমি হয় মোৰ মোৰ পেয়কী তুমি হয় মই তোমাক কেনেকৈ নৰকত পঠাম ঈশ্বৰে আপোনাক সেইটো কথা ক'ব গতিকে এইধৰণে গলগতা পাহাৰত সেই গলগতা মূৰৰ লাল যি যীযুখিষ্ট তেওঁক কুৰুচবিদ্ধ কৰা হৈছিল হাতত তেওঁৰ পবিত্ৰ হাতত গজাল মাৰি দিয়া হৈছিল আৰু তেওঁৰ পবিত্ৰ ভৰিত গজাল মাৰি পাৰ কৰি দিছিল সেই কাটৰ কোৰচত আৰু ঈশ্বৰে আমাৰ পাপৰ বাৰটো আমাৰ পাপৰ বোজাটো যীশুখ্ৰীষ্টৰ ওপৰত দিলে আমাৰ অপৰাধৰ ভাৰ তেওঁৰ ওপৰত দিলে আমাৰ বদলি সেই প্ৰকাণ্ড গজাল ভয়ংকৰ গজাল সেই বলটো তেওঁৰ পবিত্ৰ হাতখন পাৰা পাৰি কৰি দিলে কাঠত আৰি দিলে কাৰণ আমি কৰা লেতেৰা পাপবোৰ হাতেৰে কৰা লেতেৰা পাপবিলাকৰ কাৰণে এইটো কাঠটো পাৰ কৰি সিপাৰ হৈ গ'ল ভৰিটো সিপাৰে পাৰ লাগি গ'ল আমাৰ ভৰিৰে কৰা পাপটোৰ কাৰণে আৰু তেওঁৰ বুকুত এইধৰণে বুকুত ডাঙৰ সানি কুচি তেওঁক বৰচা সানি দিলে কিয় বুকুত বৰচা সানিলে সানিলে কিয় সানি কু কুঁচিলে কিয় বৰচা আমাৰ যে অন্তৰটো ইমান লেতেৰা মইলা আছে পাপ আছে ইয়াক চাফা কৰিবৰ কাৰণে তেওঁৰ বুকুত বৰচা সানি দিলে আৰু তেওঁ গোটেই শৰীৰত চাবুকৰ কোব খালে গোটেই সৰ্বোচ্চ শৰীৰত তেওঁৰ চিন আঘাত হ'ল কাৰণ আমি এই লেতেৰা শৰীৰটোৰে পাপ অনেক কৰিছোঁ আমাৰ অপৰাধবোৰে আমাৰ পাপে যিচুক হত্যা কৰিলে তেওঁ ক্ৰুচৰ ওপৰত ওলমি থাকিল এখন দলং হিচাপত এটা স্বৰ্গ আৰু পৃথিৱীৰ মাজত ওলমি থাকিল মানুহ আৰু ঈশ্বৰৰ মাজত দলং হিচাপত তেওঁ ওলমি থাকিল তেওঁক নটা বজাত কোৰ্চ কোৰ্চবিদ কৰা হৈছে ৰাতিপুৱা নটা বজাত আৰু আবেলি তিনিটা বজাত তেওঁ মৃত্যুবৰণ কৰিছিল কুলুছৰ ওপৰত ছয় ঘণ্টা সময় ৰাতিপুৱা নটাৰ পৰা ছয়টালৈ তিনিটালৈ আবেলি তিনিটালৈ তেওঁ অসহ্য বেদনা বিষ কষ্ট জালা সেই সহ্য কৰিলে আৰু ৰুমান সৈনিকে তেওঁৰ বুকুত বৰচা সানি দিলে আৰু তেওঁক শৰীৰৰ বুকুৰ পৰা তেওঁৰ বুকুৰ মাজত অন্তৰতে সানি কুচি সানি দিলে বৰ্ষা এটা সানি দিলে আৰু তেওঁৰ গোটেই বুকুৰ মাজৰ পৰা ধপকনে তেজ এসোপা ওলাই গ'ল আৰু তেজ আৰু পানী নিগৰি ওলাই আহিল তেওঁৰ বুকুৰ মাজৰ পৰা জীয়া জীয়াকে তেওঁলোকে সানি দিলে বৰ্ষাটো জীয়া জীয়া জীয়াকে তেজ আৰু পানী গোটেই তেওঁৰ মুখখন ভৰ্তি হৈ গ'ল মাথাৰ পৰা তললৈকে আৰু তেওঁৰ মাথাত কাঁইটৰ টুপি আছে ইফালে মাথাৰ পৰা তেজ পৰি গৈছে আৰু তেজ মাথাৰ পৰা তললৈ বাগুৰি গৈছে হাতত তেজ ওলাইছে ভৰিত তেজ ওলাইছে গোটেই শৰীৰত ওলাইছে মাথাত তেজ ওলাইছে চকু নাক কাণ গোটেই তেজে তেওঁ ওপৰৰ পৰা তললৈ তেজে ঢাকি পেলালে জীয়া তেজ কেঁচা কেঁচা তেজ ক্ৰুচৰ ওপৰত আৰু এনেধৰণে নিষ্ঠুৰ ভয়ংকৰ তেওঁ বিপদত পৰিবলগীয়া হ'ল যদি আপুনি যদি সেই সময়ত থকা হ'লে আপুনি সেই বিপৎস দৃশ্য চোৱা হ'লে সেই ভয় লগা দৃশ্য চোৱা হ'লে সেই নিষ্ঠুৰ ভয়ংকৰ দৃশ্য চোৱা হ'লে আপুনি কি ভাবিলেহেঁতেন অঁ এইটো কি হ'ল এনেধৰণে কিয় ইমান বিবৎস নিষ্ঠুৰ ভয়ংকৰ এটা হত্যা কৰা হৈছে মানুহজনক এই মানুহজনে কি ভুল কৰিলে এই মানুহজনে কি পাপ কৰিলে যে তেওঁক এনেধৰণে জীয়া জীয়াকে খাটিছে মাৰিছে হত্যা কৰিছে এজন তে তেজাল তেজাল ডেকা ল'ৰা তেওঁ কি ভুল কৰিলে তেওঁ কি পাপ কৰিলে যীশুখ্ৰীষ্টত কিবা পাপ আছিল নেকি ন বাই বেলেগ কৈছে ইন হিম নৌ চিন যীশুখ্ৰীষ্টত একো পাপ নাই তেন্তে কিয় তেওঁক এনেদৰে তেওঁ মৰিবলগীয়া হ'ল ইমান দুখ লগোৱাকৈ কিয় মৰিবলগীয়া হ'ল যদি তেওঁৰ একো পাপেই নাই কিয় মৰিবলগীয়া হ'ল কাৰ পাপৰ কাৰণে তেওঁ ইমান নিষ্ঠুৰ বাবে দুখ কষ্ট কৰিলে ইমান দুখ জ্বালা পালে কাৰ কাৰণে অৱশ্যে তেওঁ আমাৰ প্ৰত্যেকজন পাপীৰ কাৰণে সি চাপাৰ পৰ অল চিনাৰ্ছ ইউনিকিটি আমাৰ প্ৰত্যেক সকলো পাপীৰ কাৰণে তেওঁ ধিলে আমাৰ প্ৰত্যেকজন পাপৰ পাপী মানুহৰ কাৰণে আনকি মোৰ দৰে এজন অধমৰ কাৰণে তেওঁ ধুখ ভোক ভুগিলে পৰমাই অন চিন মোৰ দৰে অধম এজনৰ কাৰণে তেওঁ এইধৰণে ধোখ ভোক ভুগিলে এইধৰণে কষ্ট ভুগিলে হয় এইধৰণে তেওঁ নিজৰ জীৱন এৰিলে এনেকৈ তেওঁ নিজৰ জীৱন ত্যাগ কৰিলে হয় তেওঁ চাওক ইয়াতে তেওঁ কুৰুচৰ ওপৰত নিজৰ জীৱনটো নিজে এৰি দিছে পৰি আমাক পৰিত্ৰাণ দিবৰ কাৰণে পাপী মানুহক পৰিত্ৰাণ দিবৰ কাৰণে তেওঁ আমাক নিজৰ জীৱনটো এৰি দিছে যোখন দহ এটা উত্তৰ ওপৰত কৈছে ন' ওৱান কেন টেক্স ইট ফ্ৰম মি বাট আই লে ইট ডাউন অফ মাই চেল্ফ কোনোবা মোৰ প্ৰাণ কাঢ়িছে তেনেকুৱা নহয় মই নিজেই নিজৰ প্ৰাণ এৰিছোঁ মোৰ প্ৰাণ মই নিজেহে এৰিছোঁ তেওঁ কৈছে ক্ৰুচৰ ওপৰত যুহন্ত চেদাই অথৰ পদত আৰু যেতিয়া তেওঁ মৰিছিল তেওঁ কৈছে ইট ইজ ফিনিছ ফিনিছ শেষ কৰিলোঁ ইট ইজ ফিনিছ আৰু তেওঁ এই দুখ কষ্ট আমাৰ বাবে কেনেকৈ কৰিলে আমি ক্ৰিষ্টৰ প্ৰেম ক্ৰুচৰ ওপৰত আমাৰ যি কৃষ্টৰ প্ৰেম আমাৰ বাবে সেই প্ৰেমে তেওঁ এনেধৰণে আমাৰ বাবে যাতনা ভুগিব দিলে আহক আমি বাইবেলৰ পৰা ইয়াত এটা পথ পঢ়িম ইব্ৰি পুস্তকত ন ইডাই উলিয়াইছোঁ যদি বাইবেল আছে আপুনি বাইবেল মেলিব বাইবেলৰ পৰা এটা পদ চাওঁ ইব্ৰি ন ইডাই ইভ্ৰি চেপ্টাৰ নাইন ইফ ইউ হেভ বাইবেল এট দ ষ্টাৰ্ণ নিউ টেষ্টামেণ্ট ইভ্ৰি নাইন বাৰ পথ বাৰ্চ টুৱেলভ ইব্ৰি চেপ্টাৰ নাইন বাৰ্চ টুৱেলভ আহক আমি ইব্ৰি নয়দাই বাৰপৰত একেলগে পৰিছোঁ লাহে লাহে সাগৰ আৰু দামৰিৰ তেজৰ গুণে নহয় কিন্তু তেওঁৰ নিজৰ তেজৰ গুণে একেবাৰতে পবিত্ৰ স্থানত সোমাই অনন্তকাল স্থায়ী মুক্তি উপাৰ্জন কৰিলে মানে ধীৰে ধীৰে চাগৰ আৰু দামৰিৰ তেজৰ গুণে নহয় কিন্তু তেওঁৰ নিজৰ তেজৰ গুণে একেবাৰতে পবিত্ৰ স্তৰণ সোমাই অনন্তকাল স্থায়ী মুক্তি উপাৰ্জন কৰিলে তেওঁ অনন্তকাল স্থায়ী মুক্তি উপাৰ্জন কৰিলে সি অপটেইন এটাৰ্নেল ৰিডেমশ্যন অনন্তকাল স্থায়ী মুক্তি এটাৰ্নেল ৰিডেমশ্যন ট্ৰু হিজ অন ব্লাড তেওঁৰ নিজৰ তেজেৰে পাচনী কৰ্ম বিছ হতাইছপৰত কৈছে যিচুৰ টেষ্টটো ঈশ্বৰৰ টেষ্ট এক্স টুৱেণ্টি টুৱেণ্টি এইট গাড পাৰ্চেছ উইথ ইজ অ'ন ব্লাড পাচনী কৰ্ম হিজ অন ব্লাড হি অপটেইন এটাৰ্নেল ৰিডেমশন হি ৰিডিম মাই চিন এটাৰ্নেল লিভ হোৱাট ইজ দ্য মিনিং অফ এটাৰ্নেল অনন্ত কাল স্থায়ী মানে কি অনন্ত মানে শেষ নোহোৱা কাল মানে সময় স্থায়ী মানে চিৰজীৱন থাকি যোৱা কাম মুক্তিৰ কামটো কৰিলে তেওঁ আমাৰ বাবে অনন্তকালৰ কাৰণে আমাক তেওঁ কাল স্থায়ী মুক্তি কৰিলে পাপৰ পৰা তেওঁৰ তেজৰ গুণৰ শক্তি তেওঁৰ তেজৰ গুণৰ শক্তি আমাক অনন্তকাল মুক্তি কৰিলে আমি অনন্তকাল শব্দটো বুজিব পাৰোঁনে আমি ছেভেন ইয়েৰ্ছ এইট ইয়েৰ্ছ মেক্সিমাম হাণ্ড্ৰেড ইয়েৰ্ছ এই পি টি বিশ বছৰ সত্তৰ আশী বছৰ বা একশ বছৰৰ কাৰণে এই পি টি ভিত আছোঁ অনন্তকালটো আমি কেনেকৈ বুজি পাম আমিতো মৰিব মৰিব আমাৰ কেইবছৰমান পিছত মৰিব আমি চবেই ভাবি থাকোঁ আমিতো এতিয়া লিমিটেড টাইমত আহিছোঁ সীমিত সময়ত আহিছোঁ অনন্তকালটো ঈশ্বৰে অনন্তকাল আছে অনলি গাড ইজ এটাৰ্নেল চ' হিজ ৱৰ্ক অলছ' এটাৰ্নেল এটাৰ্নেল ৰিডেমচন ডেটছ ৱাই ডেট মিন মাই পাষ্ট চিন মাই প্ৰেজেণ্ট চিন মাই ফিউচাৰ অল অফ মাই চিন মাই হল লাইফ চিন ইট ইজ এটাৰ্নেল লিভ ফৰ গিভেন ইট ইজ এটাৰ্নেল ৰিডেমচন মোৰ অতীতৰ পাপ বৰ্তমান ভৱিষ্যত পাপ মোৰ গোটেই জীৱনটোৰ যিমান পাপ আছিলে য'ত যি পাপ আছিলে গোটেইখিনি চিৰ জীৱন অনন্তকালৰ কাৰণে মাপ কৰা হৈছে মুক্তি কৰা হৈছে উদ্ধাৰ কৰা হৈছে অনন্তকালৰ কাৰণে ক্ষমা দান কৰা হৈছে কাৰণ তেওঁ পাপ তেওঁৰ একো পাপ নাই হি ইজ চিনলেছ বিকজ হিজ চিনলেছ প্লেছ ৱাই হি অপটেইন এটাৰ্নেল ৰিডেমশ্যন ফৰ মি মোৰ কাৰণে সেইকাৰণে তেওঁ অনন্তকাল স্থায়ীভাৱে মুক্তি কৰি দিলে মোক হালিলৈয়াহ আম এন তেওঁ আমাক ইমান ভাল পায় ঈশ্বৰে আমাক ইমান প্ৰেম কৰে হয় ইব্ৰী নয় দাই বাৰপদটো আমি লিখিলোঁ গতিকে ইব্ৰী নয় দাই বাৰপদ মতে চাওক নট উইথ দ্য ব্লাড অফ গডছ এণ্ড গডছ এণ্ড কাফচ বাট উইথ ইছ অ'ন ব্লাড হি অপটেইন হি এণ্টাৰ দ্য মষ্ট হলি প্লেছ ৱান্স ফৰ অল হেভিং অপটেইন এটাৰ্নেল ৰিডেমচন ৱান্স ফৰ অল একেবাৰতে একবাৰ বলিতে পুৰণা নিয়মত ইজৰাইলবিলাকে কেনেকৈ বলি কাটিছিলে ইজৰাইল পিপুল মানুহবিলাকে অল্ড টেষ্টামেণ্ট পুৰণা নিয়মত তেওঁলোকে ভেৰা ছাগলী বলি থাক কাটিব লাগে ছাগলী ভেড়া বা ডামৰি পাপৰ কাৰণে বলি হিচাপত তেওঁলোকে কাটি থাকিব লাগে বলি দি থাকিব লাগে এইটো এটা অসম্পূৰ্ণ বলি আছিলে ইমপাৰফেক্ট ছেক্ৰিফাইচ আছিলে অল টেষ্টামেণ্ট ৰিডেমচনটো অসম্পূৰ্ণ বলি পাৰফেক্ট ছেক্ৰিফাইচ ৱাজ নিডেড এই কাৰণে এটা সম্পূৰ্ণ বলিদান দৰকাৰ আছিলে এটা সম্পূৰ্ণ কমপ্লিট কৰা এটা কাম এটা দৰকাৰ আছিলে কৰোণা নিয়মটো কমপ্লিট কৰিব নোৱাৰে কাৰণে এটা কমপ্লিট কাম এটা ঈশ্বৰৰ পালৰ পৰা দৰকাৰ এটা আছিলে সেইকাৰণে যিহেতু যীশুখ্ৰীষ্টই তেওঁ আহিলে আৰু তেওঁ সেই কাম সম্পূৰ্ণৰূপে এবাৰতে শেষ কৰি অনন্তকাল স্থায়ীৰ বাবে পাৰ্মানেণ্ট কাম এবাৰতে কৰি দিলে যীশুখ্ৰীষ্ট আহি পিনি এবাৰতে বলিদান কৰি তেওঁ আমাৰ পাপটো পৰাচিত কৰিলে একবাৰ বলিতে অনন্তকাল স্থায়ীৰ বাবে তেওঁ আমাৰ কাৰণে নিজৰ তেজেৰে তেওঁৰ মূল্যৱান তেজেৰে তেওঁ আমাক শুচি কৰিলে যীশুখ্ৰীষ্টই অনন্ত মুক্তি উপাৰ্জন কৰিলে আদিৰ পৰা আৰম্ভণিৰ পৰা পৃথিৱীৰ শেষ মানুহজনলৈকে হিউমেন হিষ্টৰি ফ্ৰম বিগিনিং টু দ্য এণ্ড অৱ হিউমেন হিষ্টৰী হি অপটেইন এটাৰ্ণেল ৰিডেমশ্যন ফৰ হিউমেন ৰেচ আদামৰ বংশৰ কাৰণে আদামৰ ৰেচৰ কাৰণে আদামৰ জাতিৰ কাৰণে তেওঁ আদিৰ পৰা অন্ত লৈ অনন্ত কাল ষ্টাই মুক্তি আনিলে যিটো নেকি অল টেষ্টামেনে নোৱাৰিছিলে তেওঁ সেইকাৰণে আহিবলগীয়া হ'ল সেই কাম কৰিবলৈ পুৰণা নিয়মৰ প্ৰফেচিমতে তেওঁ আহিবলগীয়া হ'ল যীশুখ অনন্ত মুক্তি উপাৰ্জন কৰিলে কিছুমান মানুহে এনেকৈ শিক্ষা দিয়ে ছম পিপল প্লিজ লাইক দিছ জি জাছ এজ ফৰ গিভেন অলি ছম পাৰ্ট চিন চম পাৰ্চিয়েল ফৰগিভনেছ ছম পাৰ্চিয়েল ডেট পাৰ্চন ইজ নট ছেফ মেন হি ইজ নট ছেফ একৰ্ডিং টু বাইবেল ডেচ ৱাই হি প্ৰিছ লাইক ডেট কোনো মানুহ এনেকুৱা যিচুৱে এইখিনি পাপ আমাক অলপহে পাপ ক্ষমা কৰিছে আমাৰ চব পাপটো হোৱা নাই বুলি কিছুমানে শিক্ষকে শিক্ষা দিয়ে এই মানুহজনী নতুন জন্ম পোৱা নাই উদ্ধাৰ পোৱা মানুহ নহয় সেইকাৰণে তেওঁ নিজে এই বাইবেলৰ মতে শিক্ষা দিব পৰা নাই আনকো যীশু খ্ৰীষ্টই আমাৰ পাপ অনন্তকাল মুক্তি উপাৰ্জন কৰিছে ৰিডেমছন মিনছ কি মুক্তিৰ উগ্ৰপন্থীয়ে অপহৰণ কৰাৰ পিছত পঞ্চাশ লাখ টকা দাবী কৰে মুক্তিৰ মূল্যপন আমুকা আগ্ৰলাৰ ল'ৰাটো এৰি দিবলৈ হ'লে পঞ্চাছ লাখ টকা দিলে এৰি দিয়ে উগ্ৰপন্থীয়ে এই পইচাটোৰ দ্বাৰা ল'ৰাটোৰ জীৱনটো কিনা হ'ল এতিয়া আমাৰ জীৱনটো যিচুৱে কেনেকে কিনিলে নিজৰ তেজটো দি পিনি ঈশ্বৰক দি পিনি তেওঁ আমাক ঘূৰাই ল'লেগৈ আমাৰ পাপটোৰ মূল্য দি পিনি মুক্তিৰ মূল্য সেইটোকে কয় মুক্তি অনন্তকালিষ্টাই মুক্তি যীশুখ্ৰীষ্টৰ তেজে আমাক চাফা কৰিলে ধুই পখালি আমাৰ পাপৰ পৰা সকলো মানুহৰ পাপৰ পৰা সকলো মানুহৰ পাপ আৰু তেওঁৰ দিনৰ পৰা একেবাৰে লাষ্ট দিনলৈকে যীশুখ্ৰীষ্ট অহা দিনটোলৈকে পুৰণা নিয়মৰ যিমান মানুহ পাপ ক্ষমা কৰিলে আৰু তেওঁ মৰি দুহেজাৰ বছৰৰ আগত আহিছিলে আৰু দুহেজাৰ বছৰ আগৰ পৰা আজিলৈকে আৰু পৃথিৱীৰ লাষ্টলৈকে চব মানুহৰ পাপটো তেওঁ শেষ কৰিলে অকল যীশুখ্ৰীষ্টই আগৰ কালৰ মানুহবিলাকৰ কাৰণে মুক্তি দিলে নে আগৰ কালৰ মানুহবিলাক আগত যিবিলাক মৰিছিলে তেওঁ দুহেজাৰ বছৰৰ আগত মৰিছিলে তাৰ আগৰ মানুহবিলাককে তেওঁ বচাইছে নেকি নহয় তেওঁ পুৰণা নিয়মৰ সেই অকল পুৰণা মানুহবিলাকক নহয় আগৰ মানুহবিলাকক নহয় তেওঁ আদিৰ পৰা তেওঁৰ দিনৰ পৰা তেওঁ যিদিনা মৰিছিলে সেইদিনৰ পৰা আজিলৈকে আৰু লাষ্ট দিনলৈকে যিমান মানুহ আছিলে গোটেইখিনি মানুহৰ পাপ তেওঁ মোচন কৰিলে ঈশ্বৰৰ দৃষ্টিকোণৰ ফালৰ পৰা সময়টো আদামৰ জন্মৰ দিনৰ পৰা আৰু এই পৃথিৱীৰ ফিনিছ হোৱা দিনটোলৈকে আদামৰ জন্মৰ দিনৰ পৰা পৃথিৱীৰ দৃষ্ট ফিনিছ হোৱা দিনটোলৈকে ঈশ্বৰৰ পালৰ পৰা একেই সময় আমিয়ে বহুত সময় বুলি চাইছোঁ আধামৰ পৰা বা পৃথিৱীৰ লাষ্টটো লৈ অ' ইমান লম্বা কিন্তু ঈশ্বৰৰ মতে একেই সময় এটাতে চকুতে ঈশ্বৰে চাই দিয়ে একেলগে এক টিলিকত মাত্ৰ ঈশ্বৰৰ কাৰণে এক টিলিক মাত্ৰ এইটো আধামৰ ফাৰ্ষ্ট জন্ম দিনটোৰ পৰা পৃথিৱীৰ লাষ্ট দিনটোলৈ ঈশ্বৰৰ কাৰণে এটা চকু একটিভ মাত্ৰ এইটো গতিকে আমাৰ সকলো পাপ ঈশ্বৰে ক্ষমা কৰিলে এবাৰতে ৱান্স ফৰ অল ইট ইজ ফৰগিভেন অল আৱাৰ চিনিভেন বাই গাড ৱান্স ফৰ অল ডেট অলছ ওৱান্স ফৰ অল গোটেইখিনি এবাৰতে ৱান্স ফৰ অল এভৰি নাইন টুৱেলভ এভৰি টেন টেন ৱান্স ফৰ অল ৰিডেমচন ইফেক্টিভ ফৰ এভৰি ইণ্ডিভিজুৱেল অফ পাষ্ট প্ৰেজেণ্ট এণ্ড ফিউচাৰ যীশুখ্ৰীষ্টৰ মুক্তিৰ কামটো প্ৰত্যেকজন মানুহৰ জীৱনৰ বাবে কাৰ্যকৰী হৈছে অতীতৰ বৰ্তমান আৰু ভৱিষ্যত গোটেইখিনিৰ বাবে ইফেক্টিভ আছে কাৰ্যকৰী আছে তেওঁৰ মুক্তিৰ কামটো কাৰণ বাই বেলেগ কৈছে ইভ্ৰি তেৰদা আঠপদত যিচু কালি আজি সদাকাল একে হয় জি জাষ্ট ছেইম ইয়ে ষ্টাৰডে টুডে ফৰ ইভাৰ গতিকে এই সত্যটো মই ষোল্ল বছৰ আগত এই সত্যক মই জানিছোঁ মোৰ পাপবিলাক ঈশ্বৰে অনন্তকাল মাপ কৰিলে ঢূৰ কৰিলে মুচি পেলালে চিৰজীৱনৰ কাৰণে ছিক্সটিন ইয়াৰ্চ এগ' আই আই কুড আণ্ডাৰষ্টেণ্ড দিছ ট্ৰুথ আজি ষোল্ল বছৰ হৈছে মই বুজি পোৱাটো এই হয়তো আৱিষ্কাৰ কৰাটো এই হয়ত্যক বুজি পোৱাটো সেইকাৰণে মই এতিয়া নৰকত যাব নোৱাৰোঁ গুড নিউজ না মই নৰকত যাব নোৱাৰোঁ এতিয়া কোনোপই মই নৰকত যাব নোৱাৰোঁ কাৰণ মই আৰু কেতিয়াও নৰকত যাব নোৱাৰোঁ বিকজ আই হেভ ন' চিন মোৰ একো পাপ নাই যীশুৱে মোৰ পাপবোৰ ক্ষমা কৰি দিলে মোৰ একো পাপ নাই আৰু মই এতিয়া স্বৰ্গলৈ যাব পাৰোঁ ঈশ্বৰৰ ৰাইজলৈ যাব পাৰোঁ হাউ গ্ৰেটফুল কিমান মই ধৈন্য লোক নহয়নে মই কিমান কৃতজ্ঞ নহয়নে মই স্বৰ্গলৈ যাব পৰা হ'লোঁ এতিয়া আজি ষোল্ল বছৰ আগতে এতিয়া মই কিমান ধৈন্য মানুহ মই কিমান ধৈন্য লোক আছিলোঁ সেইদিনাখন মই যেতিয়া বুজি পালোঁৱেই হয়তো মোৰ পা পিছৰে অনন্তকাল মাপ কৰিলে সেই কথা যেতিয়া মই বুজি পোৱা দিনটো মই কিমান ভাগ্যৱান মানুহ হয় মোৰ টকগীৰ কিমান ভাল হয় নহয়নে হয় মোৰ টকগীৰ বহুত ভাল এইটোৱে পৰিত্ৰাণ এইটোৱে চেলব্ৰেচন নতুন জীৱন বৰ্ণ এগেইন ৰি বাৰ্ড অনন্ত জীৱন এইটোৱে কৈ অনন্ত জীৱন পোৱা মানুহ গতিকে অনন্তকালৰ পৰা অনন্তকাল মানুহৰ এই পৃথিৱীত জীয়াই আছে মানুহ নহয়নে এই অনন্তকলীয়া সৃষ্টিত অনন্তকৰীয়া সময়ত মানুহ পৃথিৱীৰ এটা নিৰ্দিষ্ট সময়লৈ জীয়াই আছে নহয় জানো আমি পৃথিৱীত জীয়াই আছোঁ আৰু আমি জীয়াই আছোঁ আৰু পৃথিৱীৰ অনুগ্ৰহৰ সময়ৰ লাষ্ট মমেণ্টত আমি জীয়াই আছোঁ আমি অনুগ্ৰহৰ সময়টো শেষকালত আমি জীয়াই আছোঁ নহয় জানো আমি শেষকালৰ কথাটো আমি এদিনা শিকিলোঁ একেবাৰে সময় লাষ্টৰ ফালে আমি আছোঁগৈ এতিয়া অনুগ্ৰহৰ সময়টো লাষ্টত আৰু আমি এতিয়া পাপী হিচাপত জন্ম এজন পাপী হিচাপত জন্ম পাইছিলোঁ মাতৃৰ গৰ্বৰ পৰা আৰু এদিনাখন আমি মৰি লৈহেঁতেন এনেকৈ আমাৰ গোটেই জীৱনটো তেনেকৈ পাৰ হ'লেহেঁতেন আৰু আমাৰ গোটেই পাপবিলাক ঈশ্বৰৰ আগত থাকিলেহেঁতেন আৰু যদি কিবা পাপ ঈশ্বৰৰ আগত আপোনাৰ এতিয়াও আছে ইউ মাষ্ট গ' টু হেল আপুনি নৰকত যাব লাগিব যদি কিবা পাপ এতিয়াও যদি আছে আপোনাৰ আপুনি নৰকত যাব লাগিব অন্যথা আদাৰৱাইজ ই পি ইউ ডণ্ট হেভ এনি চিন বিপৰ্গত ইউ উইল গ' টু হেভ এন হাণ্ড্ৰেড পাৰ্চেণ্ট কিন্তু যদি অন্যতা আপোনাৰ একো পাপ ঈশ্বৰৰ আগত নাই এতিয়া আপোনাৰ একো পাপ নাই ঈশ্বৰৰ আগত আপুনি একশ শতাংশ ঈশ্বৰ্গলৈ গৈ আছে যাই আছে এতিয়া যদি আপোনাৰ একো পাপ যদি ঈশ্বৰৰ আগত যদি নাই হাণ্ড্ৰেড পাৰ্চেণ্ট আপুনি স্বৰ্গ ৰাইজত প্ৰৱেশ কৰিব চিয়'ৰ নিশ্চিত এছুৰেঞ্চ অফ এচুৰেঞ্চটো নিশ্চয়তা আছে নিশ্চয়তা আছে গতিকে ঈশ্বৰৰ আগত কিবা এতিয়াও পাপ আছে নেকি আপোনাৰ ডুই হেভ এনি চিন বিপৰ গড আপোনাৰ কিবা পাপ আছে ঈশ্বৰৰ আগৰে এতিয়াও আমাৰ পাপ ঈশ্বৰে এতিয়া দেখা পাব নোৱাৰে কাৰণ যীশুখ্ৰীষ্টৰ তেজটোৰ কাৰণে যীশুখ্ৰীষ্টৰ তেজে জগতবাসীৰ পাপটো কাৰোবাৰ কৰি পেলালে ঢাকি পেলালে ঈশ্বৰে যীশুৰ তেজেৰে জগতৰ পাপ ঢাকিলে যদিও মই কমজুৰি মানুহ অনেক দুৰ্বল আছে মই ইম্পাৰফেক্ট মানুহ নহয় জানো কেৱল মাত্ৰ মই যিশুৰ কামত এতিয়া বৰকা কৰোঁ কিন্তু অকল মই যিচুক বিশ্বাস কৰোঁ তেওঁৰ কামটোত বৰকা কৰোঁ তেওঁৰ মূল্যৱান তেজটো মই বিশ্বাস কৰোঁ কেৱল তেওঁৰ মূল্যৱান তেজত মই ৰিলাই অন কৰোঁ বৰকা কৰোঁ বা আস্থা ৰাখোঁ নিৰ্ভৰ কৰোঁ নহয়নে গতিকে পৰিত্ৰাণ আমি অনন্তমুক্তি নোপোৱাকৈ অনন্তমুক্তি নোপোৱাকৈ পৰিত্ৰাণ পাব নোৱাৰোঁ য়েছ চেলব্ৰেচন কেনট বি এচিভ উইডাউট এটাৰ্নেল ৰিডেমশ্যন অনন্তকাল মুক্তি যদি আমাৰ পাপৰ পৰা আমি নাপাওঁ আমি পৰিত্ৰাণ পাব নোৱাৰোঁ আধা মুক্তিলৈ আমি পৰিত্ৰাণ পাব নোৱাৰোঁ যদি আমি কওঁ অকল অতীতৰ পাপটো যদি ক্ষমা হৈছে কিন্তু মোৰ ভৱিষ্যত পাপবিলাক ক্ষমা হোৱা নাই দেন এইটো এটা সম্পূৰ্ণ পৰিত্ৰাণ এইটো সম্ভৱ নহ'ব yes if we say sin of my past is forgiven but sin of the future is not then perfect salvation is not possible yes that is not in that way there is no possibility of perfect salvation if your only past sin is forgiven if your future sin is still there then you cannot receive salvation আপোনাৰ গোটেই পাপটো যদি ক্ষমা হোৱা নাই অকল অতীতৰ কিনি ক্ষমা হৈছে ভৱিষ্যত কিনি যদি এতিয়াও আছে তেতিয়াহ'লে আপুনি পৰিত্ৰাণ পোৱা নাই আপুনি পৰিত্ৰাণ পাব নোৱাৰে তেনেকৈ আপুনি পাপ থাকি পিনি গতিকে আপোনাৰ যেতিয়া পাপবিলাক অতীতৰ পাপবিলাক ক্ষমা হ'ল কিন্তু ভৱিষ্যত পাপ যদি হোৱা নাই তেতিয়াহ'লে আপুনি নৰকত যাব আকৌ এবাৰ আকৌ নৰকত যাবগৈ ইউৰ গৌ টু হেল এগেইন ইফ ইউৰ অলি ফাৰ্ষ্ট চিনচেছ ফৰ গিভেন ইফ ইয়ৰ নট ফিউচাৰ চিন ইজ ষ্টিল দেয়াৰ দেন ইউৰ গৌ টু হেল এগেইন আপুনি নৰকতে যাব যদি আপুনি পৰিত্ৰাণ পোৱাৰ পিছত লগে লগে যদি উদ্ধাৰ পোৱাৰ পিছত লগে লগে যদি পাপ কৰেগৈ তেতিয়াহ'লে পাপৰ বেষ্ট মি টু য়েছ পাপৰ বেষ্ট মিটু ইফ ইউ কমিট চিন ৰাইড আফটাৰ চেলব্ৰেছন বিকজ দ্য ৱেজ অফ চিন ইজ ডেড ইউ উইল ফল ইন টু হেল্প বিকজ অফ দিছ নিউলি কমিটেড চিন ইউল গ' টু হেল্প আপুনি যদি পৰিত্ৰাণ পোৱাৰ উদ্ধাৰ পোৱাৰ লগে লগে যদি পাপ কৰেগৈ উদ্ধাৰ পোৱাৰ পিছত আপুনি নৰকত যাব কাৰণ নতুনকৈ কৰা পাপটোৰ বেচো মৃত্যু হ'ব নৰকতে যাব যদি আপোনাৰ ভৱিষ্যত পাপ যিচুৱে যদি মুক্তি যদি দিয়া নাই যদি আপোনাৰ গোটেই পাপটো মুক্তি হৈ গ'ল তেতিয়াহ'লে আপোনাৰ স্বৰ্গত যোৱাটো কাটাং আছে সম্পূৰ্ণ নিশ্চয়তা আছে হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আছে আমি একেলগে পৰিমাৰ একবাৰ এব্ৰি নে বাৰপথ সাগৰ আৰু দামুৰিৰ তেজৰ গুণে নহয় কিন্তু তেওঁৰ নিজৰ তেজৰ গুণে একেবাৰতে পবিত্ৰ মহাপৱিত্ৰ স্থানত সোমাই অনন্তকাল মুখ ইষ্টাই মুক্তি উপাৰ্জন কৰিলে এইকাৰণে বাইবেলে কৈছে আমাৰ পাপটো ঈশ্বৰে অনন্তকালৰ কাৰণে মুক্তি কৰি দিলে যীশুৰ তেজেৰে এইটোৱেই হৈছে গুড নিউজ ভাল খবৰটো গছপেল বাইবেলৰ গছপেল সৌ বাতৰিটো গতিকে এটাৰনেল ইডিয়ামছন এভৰি নাইন টুৱেলভ আমি যিটো পঢ়িলোঁ ছাগৰ আৰু ডামুৰিৰ তেজৰ গুণে নহয় তেওঁৰ নিজৰ তেজৰ গুণে আমাক অনন্তকাল মুক্তি উপাৰ্জন কৰিলে এইটো চাওক এনেকৈ য়েছ চাওক অনন্তকাল মুক্তিটো চাওক মোৰ যত্নৰ পৰা আজিলৈকে আজিৰ পৰা মোৰ মৃত্যুৰ দিনলৈকে পাপৰ বেছ মৃত্যু কৈছে ঈশ্বৰে এটা মৃত্যু দৰকাৰ আছে এটা এটা এবাৰ মৃত্যু দৰকাৰ আছে কিমান পাপৰ কাৰণে মোৰ যত্নৰ দিনটোৰ পৰা মৃত্যুৰ দিনলৈ যিমান পাপ আছে তাৰ কাৰণে এটা মৃত্যু দৰকাৰ আছে সেইকাৰণে মোৰ অতীত পাপ বৰ্তমান ভৱিষ্যত পাপ বুলি মইহে হিচাপ কৰিছোঁ ঈশ্বৰে এইটো হিচাপ নকৰে ঈশ্বৰে গোটেইটোৱে এবাৰতে দেখা পায় সেইকাৰণে এটা মৃত্যু হ'লে গোটেই পাপটো খণ্ডন যায় সেইকাৰণে যত্নৰ পৰা মৃত্যু লৈ মোৰ পাপৰ পানিচমেণ্টটো এটা মৃত্যু লাগে সেইকাৰণে সেই শাস্তিটো এজনাক মোৰ বদলি ঈশ্বৰে দিব দিলে তেওঁ মোক ভাল পায় কাৰণে তেওঁ মোক মৰম কৰে কাৰণে তেওঁ মোক প্ৰেম কৰে কাৰণে মোৰ বদলি কোনোবাই এই এজনাই শাস্তিটো ল'লে আৰু তেওঁ অকলে শেষ কৰিলে কুৰুচৰ ওপৰত শাস্তিটো তেওঁ অকলে বুগি পিনি ক'লে বুঞ্জিলে শেষ কৰিলোঁ মই অকলে ইট ইজ ফিনিছ তোমালোক আৰু একো কৰিবলগীয়া নাই এথাৰ্নেল ৰিডেমশ্যন অনন্তকাল ষ্টাই মুক্তি যত্নৰ পৰা মৃত্যুলৈকে ঈশ্বৰে আমাৰ পাপটো অনন্তকাল মুক্তি কৰিলে মোৰ অতীত বৰ্তমান ভৱিষ্যত গোটেই পাপবিলাক এবাৰতে ৰিডেমশ্যন কৰি ফিনিছ কৰিলে যিচুই কুৰুচৰ ওপৰত আমি ইব্ৰি দহ অধাই দহ পদৰ পৰা বাৰ পদলৈ চাইছোঁ একেলগে পঢ়িছোঁ যদি আপোনাৰ বাইবেল আছে বাইবেল মেলিব যিসকলৰ বাইবেল আছে ইভ্ৰি ন য়াৰ লগতে লাগি আছে দহ অধ্যায় ইভ্ৰি দহ অধ্যায় দহ পদৰ পৰা বাৰ পদলৈ ইভ্ৰি চেপ্টাৰ টেন ভাৰ্চ টেন টু টুৱেলভ লেটাছ ৰিট টুগেদাৰ সেই ইচ্ছাৰে আমি যীশুখ্ৰীষ্টৰ শৰীৰ নৱোদ ৰূপে একেবাৰে উচৰ্গা কৰাৰ দ্বাৰাই পবিত্ৰকৃত হ'লোঁ প্ৰতিজন পুৰোহিতে থিয় হৈ দিনে দিনে সেৱাৰ কাৰ্য কৰি যি প্ৰকাৰৰ বলিদান কেতিয়াও সি পাপ গুচাব নোৱাৰে সেই একে প্ৰকাৰৰ বলিদান বাৰে বাৰে উচৰ্গা কৰি থাকে কিন্তু তেওঁ একমা তেওঁ হ'লে একমাত্ৰ পাপাৰটো বলিদান উচৰ্গা কৰি সদা কালৰতে ঈশ্বৰৰ সোঁপালে বহিল ৰাইট এইটো তেওঁ আমাৰ বাবে সম্পূৰ্ণ কৰিলে গতিকে একমাত্ৰ ৱান্স ফৰ অল সেই ইচ্ছাৰে আমি যীশুখ্ৰীষ্টৰ এবাৰ বলিদানৰ দ্বাৰা একেবাৰতে পবিত্ৰ হ'লোঁ একবাৰতে বাই দেট উইল উই হেভ বিন চেংটিফাইড বাই দ্য ব্লাড অফ জিজাছ বাই দ্য অপাৰিং অফ জিজাছ ক্ৰাইচ ৱান্স ফৰ অল বাই ডেট উইল উই হেভ বিন চেংটিফাইড য়েছ উই আৰ চেংটিফাইড আমি পবিত্ৰ হ'লোঁ ৱান্স ফৰ অল এবাৰতে একেবাৰতে আমি পবিত্ৰ হৈছোঁ যিচুৰ বলিদানৰ দ্বাৰা এবাৰতে সেইকাৰণে আমি এতিয়া ইবৃ দশলীয়া চৌধ কৰিছে কাৰণ তেওঁ পবিত্ৰ কৰাবিলাকক একমাত্ৰ নব্বৈদৰ দ্বাৰা সদাকালৰ সিদ্ধ কৰিলে এইটো সদাকালৰ কাৰণে সিদ্ধ কৰিলে আপুনি মই পাৰফেক্ট হৈ গ'লোঁ চিৰজীৱন ঈশ্বৰৰ চকুৰ আগত আমি পাৰফেক্ট হ'লোঁ আমি নিজেই পাৰফেক্ট হ'ব নোৱাৰোঁ নিজকে ঈশ্বৰে পাৰফেক্ট কৰিলে আমাক কিমান বছৰৰ কাৰণে পাৰফেক্ট কৰিলে চাৰা জিন্দগীৰ কাৰণে আমাক চিৰজীৱনৰ কাৰণে পাৰফেক্ট কৰিলে যিচুৰ কামৰ দ্বাৰা যিচুৰ তেজৰ দ্বাৰা এইটো আমাৰ বাবে সম্পূৰ্ণ হ'ল গতিকে এতিয়া আমি এইধৰণে আমি এতিয়া মুক্তি পালোঁ আমি উদ্ধাৰ পোৱা লগ হ'লোঁ পুৰণা নিয়মত যীহুদীবিলাকে জীৱ জন্তু বলি দিছিলে আৰু বছৰেকৰ এবাৰ দিব লাগিছিলে পাপ কেমাটো এবছৰ মাত্ৰ হয় আৰু এইটো আচল বলি নাছিলে এইটো ছায়াটো আছিলে চেদো আছিলে কিন্তু নতুন নিয়মৰ মানুহ সকলো মানুহৰ বাবে এটা শৰীৰ ঈশ্বৰে যুগুতালে স্বৰ্গৰ পৰা ঈশ্বৰে পঠালে সকলোৰ বাবে এবাৰ মাত্ৰ এবাৰেই বলি দিলে আৰু অনন্তকাললৈকে বলিটো থাকি গ'ল আৰু তেওঁৰ নিজৰ শৰীৰটো বলিদান দিলে এইধৰণে যীশুখ্ৰীষ্টই ঈশ্বৰে এই চেলব্ৰেচন পৰিত্ৰাণৰ কামটো যীশুৱে কুৰুচত সম্পূৰ্ণ কৰিলে গতিকে এতিয়া আমি আমি মুক্তি পালোঁ আৰু আমাৰ উদ্ধাৰ নিশ্চিত হৈ গৈছে আমাৰ কনফাৰ্ম হৈছে চেলব্ৰেচনটো এইধৰণে আমি ইদবিদ দহ অধ্যায় চোতৰ উত্তৰৰ পৰা একেলগে পৰিছোঁ এই কথা কোৱাৰ পাছত তেওঁ আকৌ কয় আৰু তেওঁবিলাকৰ পাপ আৰু অধৰ্মবোৰ মই আৰু নোহোৱম বাৰু যি স্তৰত এইবোৰৰ মোচন হ'ল এনে স্তৰত পাপাৰটোক নবৈদ্য নাই আৰু য়েছ এতিয়া ঈশ্বৰে আমাক কি কৈছে আমাৰ পাপবোৰ যীচুৱে মাপ কৰিলে ধাৰটো মাপ কৰিলে এতিয়া আৰু পাপাৰ কাৰণে বলিদান নাই তাৰমানে কি কৈছে কি কৈছে ইয়াতে ইব্ৰি দহ হাজাৰ চতুৰ্থৰ ঈশ্বৰে আমাৰ পাপটো সকলো আমাৰ পাপবিলাক সকলো অপৰাধবিলাক যীশুখ্ৰীষ্টৰ তেজেৰে মুক্তি কৰি দিলে গতিকে তেওঁ কৈছে এতিয়া ইয়াত পাপাৰটোক বলিদান দৰকাৰ নাই এতিয়া আৰু আৰু পাপৰ কাৰণে বলি কাটিব লগা দৰকাৰ নাইকিয়া হৈ গ'ল প্ৰয়োজন নাই এইটো এটা ফ্ৰী গিফ্ট হয় ফ্ৰী গিফ্ট ফ্ৰী গিফ্ট ফ্ৰী গিফ্ট পাই পাইছেনে কেতিয়াবা গিফ্ট পাই পাইছেনে লাইফৰ আপুনি ফ্ৰী গিফ্ট হয় ঈশ্বৰৰ পালৰ পৰা আমাক যীশুখ্ৰীষ্টই ইতিমধ্যেই আমাৰ পাপৰ বেজটো দি দিলে অলৰেডি সি ফেইডবেক দ্য ৱেজেছ অফ আৱাৰ অল চিন যীশুখ্ৰীষ্ট বাই জিজাছ ক্ৰাইষ্ট অলৰেডি ইট ইজ ফিনিছ হেক কৰা হ'ল ফিনিছ কৰা হ'ল যীচুৰা তিয়াল্লিছ হৈ দে পঁচিছ পৰা আমি আমি একেলগে পঢ়োঁ মই ময়ে মোৰ নিজৰ নিমিত্তে তোমাৰ পাপবোৰ তোমাৰ অধৰ্মবোৰ মোচন কৰোঁ আৰু মই তোমাৰ পাপবোৰ মনত নাৰাখিম অৱশ্যে এইটো ঈশ্বৰৰ বাবে কৰা হৈছে আমাক তেওঁৰ গৌৰৱৰ বাবেহে কৰা হৈছে আমি যাতে স্বৰ্গত চিৰজীৱন সুখত থাকিবলৈ পাম শান্তিত থাকিবলৈ পাম আমাৰ পাপটো এইকাৰণে ঈশ্বৰে ধুব লাগিব আগতীয়াকৈ কাৰণ পাপ থকা মানুহৰ আগত তেওঁ নিব নোৱাৰে এইকাৰণে তেওঁ নিজে এই কাম কৰিলে অকলে আৰু আমাৰ পাপটো তেওঁ কৈছে মোৰ ঈশ্বৰে কৈছে মই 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 নিজৰ কাৰণে ধুইছোঁ মই নিজৰ কাৰণে তোমাক মাপ কৰিছোঁ মোৰ গৌৰৱৰ কাৰণে হয় হালিলৈ ঈশ্বৰৰ গৌৰৱ হওক ঈশ্বৰে আমাক ভাল পায় আৰু ঈশ্বৰে আমাৰ পাপবোৰ মনত নাৰাখে ঈশ্বৰে আমাৰ ধাৰবোৰ মাপ কৰিলে যিশ্ব বিছ চৌৰাল্লিছ হ'লে বাইছ পদো আমি একেলগে পৰিছোঁ মই তোমাৰ অধৰ্মবোৰ মোচন মই তোমাৰ অপৰাধবোৰ মেঘৰ দৰে আৰু তোমাৰ পাপবোৰ ভাপৰ দৰে দূৰ কৰিলোঁ তুমি মোলৈ ঘূৰি আহা কিয়নো মই তোমাক মুক্ত কৰিলোঁ ঈশ্বৰে এতিয়া মাতি আছে আপোনাক ইনভাইটেশ্যন কৰিছে নিমন্ত্ৰণ কৰিছে মই তোমাৰ অপৰাধবোৰ মেঘৰ দৰে নাৰিকলৰ বগাটো যিমান বগা তেনেকৈ মই চাফা কৰি দিলোঁ তোমাক তোমাৰ পাপবোৰ সেন্দুৰ বৰণীয়া হ'লেও ভে নোমৰ দৰে ভেৰাৰ নোমৰ দৰে হৈ পৰিব যিচুৰে একইদায়ে আঁতৰা পথত কৈছে গতিকে মই তোমাৰ অপৰাধবোৰ মেঘৰ দৰে মেঘ মানে বৰফ বৰফ কিমান চাপা আমি বৰফটো নাজানো কিন্তু আমি নাৰিকলটো কাটিলে কিমান চাপা আছে ঈশ্বৰে তেনেকৈ আমাক চাফা কৰিলে বাই বেলে কৈছে তোমাৰ পাপবোৰ ভাপৰ দৰে দূৰ কৰিলোঁ দূৰ কৰিলোঁ অলৰেডি কৰিলে কৰিম নহয় ইতিমধ্যে ফিনিছ কৰিলে কামটো শেষ কৰিলে তাৰপিছত ঈশ্বৰে কৈছে মই মুক্ত কৰিলোঁ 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 আই হেভ ডান অলৰেডি ডান ইউ কাম বেক জাষ্ট ৰিটাৰ্ণ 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 কাম বেক কাম বেক ঘূৰি আহা মোৰলৈ ঘূৰি আহা ঈশ্বৰে ৱেলকাম দি মাতি আছে ঈশ্বৰে আমাক ইমান ভাল পায় আগতীয়াকৈ আমাৰ কাম শেষ কৰি পিনি তেওঁ আমাক ইনভাইটেশ্যন কৰি আছেগৈ তেওঁৰ পৰিত্ৰাণলৈ তেওঁৰ অনুগ্ৰহ পৰিত্ৰাণলৈ এইধৰণে যি চুইয়া আঠত্ৰিছশ ডেৰ সত্তৰ পথ চোৱা মই যে অতি বেজাৰ পাইছিলোঁ সেয়ে মোৰ শান্তিৰ নিমিত্তে হৈছিল আৰু তুমি মোৰ প্ৰাণক পিটি কৰি বিনা কৰৰ গাঁতৰ পৰা ৰাখিলা কিয়নো তুমি মোৰ সকলো পাপ তোমাৰ পাছলৈ পেলালা অল অফ মাই চিন ইয়েৰ ছেইট অল অফ মাই চিন আই জয়া থাৰ্টি এইট ছেভেনটিন এইট অল অফ মাই চিন মিন হোৱাট ইজ ডেট মিন তাৰ মানে কি মাই পাছ প্ৰেজেণ্ট মাই ফিউচাৰ অল অফ মাই চিন গাত টুক এৱে বাই দ্য ছেক্ৰিফাইচ ছেক্ৰিফাইচিয়েল ডেড অফ জিজাছ ক্ৰাইষ্ট যীশুখ্ৰীষ্টৰ মৃত্যু যন্ত্ৰণাৰ যোগেদি মোৰ সকলো পাপ ঈশ্বৰে গুচাই দিলে মোৰ পালৰ পৰা পানিচমেণ্টটো লৈ গ'ল যীশুখ্ৰীষ্টই ইয়াত কৈছে মোৰ সকলো পাপ মোৰ সকলো পাপ অল অফ মাই চিন মোৰ অতীত বৰ্তমান ভৱিষ্যত যিমান গোটেইখিনি একেলগে একেবাৰতে ফিনিছ ইট ইজ ফিনিছ হৃদ হ'ল এতিয়া আৰু পাপ নাই মোৰ একো পাপ নাই এইকাৰণে ৰুমীয়া পাছৰে আটপলট কৰিছে কিন্তু ঈশ্বৰে আমালৈ তেওঁৰ প্ৰেমৰ প্ৰমাণ দিছে কাৰণ ইতিপূৰ্বে যেতিয়া আমি পাপী আছিলোঁ তেতিয়া কৃষ্টি আমাৰ কাৰণে আপোন প্ৰাণ দিলে এইটো ক্লিয়াৰ ই প্ৰমাণ যে ঈশ্বৰে আমাক ভাল পায় ঈশ্বৰে আমাক আপোনাক প্ৰেম কৰে মোক প্ৰেম কৰে বহুত ভাল পায় গা লাভ ইউ এণ্ড মি চ' মাছ য়েছ ইট ইজ ক্লিয়াৰ ইভিডেঞ্চ ৰাইট গতিকে গাড ফিপিয়াৰ এস্কেপ গড পৰ ইউ বাই হিজ অ'ন হেণ্ড ঈশ্বৰে নিজৰ হাতেৰে বলি কাটিবলগীয়া এটা বলি আমাৰ বাবে ৰেডি কৰিলে নহয়নে বলিৰ বলিটো বলিৰ বলি আমি পাতিবলৈ বলিৰ পথা ৰেডি কৰিলে আমাৰ বাবে তেওঁ নিজৰ হাতেৰে ঈশ্বৰে প্ৰমাণ দিছে আমাক তেওঁ ভাল পোৱাটো আৰু সেই বলিৰ বলি যি চুকিষ্ট হয় দ্য এস্কেপ গড ইজ জিজাছ ক্ৰাইষ্ট গতিকে ঈশ্বৰে আমাক ভাল পায় ঈশ্বৰে আপোনাক ভাল পায় সকলোতকৈ তেওঁ আপোনাক ভাল পায় এই পৃথিৱীত সকলোতকৈ গাছ লাভ ইউ গাছ লাভ ইউ মৰ দেন এনিথিং ইলছ ইন দ্য ৱৰ্ল্ড য়েছ গোটেই জগতত যিমান যত আছে সকলোতকৈ ঈশ্বৰে আপোনাক বেছি মৰম কৰে ভাল পায় ঈশ্বৰে আপোনাক প্ৰেম কৰে সেইকাৰণে ঈশ্বৰে তেওঁৰ একজাত পুত্ৰ এটাকে দান দি দিছে আপোনাৰ বাবে তেওঁ নিজৰ এটা পুত্ৰকে যীশু বুলি কোৱা তেওঁৰ পুতেকক দান দি দিলে যীশুখ্ৰীষ্ট এই পৃথিৱীত আহিছিলে দুহেজাৰ বছৰ আগত আৰু আপুনি জানেনে যীশুখ্ৰীষ্ট কিয় এই পৃথিৱীত আহিছিলে কিয় আহিছিলে তেওঁ পঢ়োৱাত কিয় বাবে তেওঁ আহিছিলে হয় তেওঁ আমাৰ কি কাম কৰিবলৈ আহিছিলে যিখন তিনিটা ষোল্ল পৰা আমি একেলগে পঢ়িম কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে তেওঁ নিজৰ একমাত্ৰ পুত্ৰকে দান কৰিলে যাতে যিকোনো তেওঁ বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায় এই নষ্ট নোহোৱা জীৱন এভাৰ লাষ্টিং লাইভ এভাৰ লাষ্টিং লাইভ নষ্ট নোহোৱা জীৱনটো দিবৰ কাৰণে ঈশ্বৰে নিজৰ পুতেকক দান দিলে য়েছ ঈশ্বৰে আমাক ভাল পায় য়েছ জি জছ লাভমি दिश आई नो बल तेल मिशो जीशुएं क्या बैबे कैसे जीशुए पाए, भापुए मे भाई बैबे कैसे जीज इसी जीज इस लाभ यू अपना को भाल पाए भाल पाए। अपना को मको अपना पाएस के भाल पाए। प्रेम अपना को भाल पाए बहुत भाल पाए বহুত বহুত ভাল পায় ঈমান ভাল পায় কিমান সো গড লাভ সো গড লাভ ফর গড ফর গড লাভ দ ওয়াল ন হি লাভ সো মাচ ইয়েস ফর গড সো লাভ ঈমান প্রেম কইলে ঈমান ঈমান কিমান বহুত গোটেই জগততকৈ আপোনাক তেওঁ ঈশ্বৰে আপোনাক প্ৰেম কৰিলে সেইকাৰণে আপোনাৰ গোটেই পাপটো তেওঁ মাপ কৰিলে ই পিছে একেদৰে হাত পথ আমি একেলগে কৰোঁ সেই প্ৰিয়জনাত আমি তেওঁৰ তেজৰ দ্বাৰাই মুক্তি অৰ্থাৎ অপৰাধবোৰৰ মোচন তেওঁৰ অনুগ্ৰহ ৰূপ ধনৰ দৰে পালোঁ সেই প্ৰিয়জনাত যীযুখ্ৰীষ্ট তেওঁৰ তেজৰ দ্বাৰা আমাৰ অপৰাধবোৰৰ মোচন তেওঁৰ অনুগ্ৰহ ৰূপ ধনৰ দৰে পালোঁ ধন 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 টকা পইচাতকৈ টকা পইচা কাগজৰ পাত এইটো নহয় জানো দুইদিনীয়া বস্তু সেইটোৰে আপুনি কি কৰিব কিন্তু যি যিশুখ্ৰীষ্টৰ দ্বাৰা যি ঈশ্বৰে বৰ দিছে আপোনাক সেই বৰদান অমৰ কলীয়া বৰদান চিৰজীৱনৰ অনুগ্ৰহ গতিকে আপোনাক ঈশ্বৰে মাপ কৰিলে যিশুৰ তেজেৰে আপোনাৰ অপৰাধ মোচন কৰিলে দুই ইউ ৰিচিভ দ্য পৰগিভনেছ অফ চিন ফ্ৰম গাড আপুনি ঈশ্বৰৰ পৰা পাপবোৰ ক্ষমা পালেনে আপুনি ঈশ্বৰৰ পৰা আপোনাৰ পাপবোৰবিলাকৰ পৰা ক্ষমা দানটো পালেনে যদি পাইছে ইফ দেন হাউ মাছ হি হেজ পৰগিভেন ইয়ৰ চিন তেন্তে কিমান পাপ আপোনাক কেমা দিছে কিমান পাপ আপোনাৰ পৰা কেমা আপোনাৰ পাপবোৰ কিমানখিনি কেমা কৰিছে কিমান পাপ কেমা দিছে আপোনাক অলপমান অলপমান লিটল অঁ ঈশ্বৰ অলপ পাপ এতিয়াও আছে অলপমান পাপ আছে এতিয়াও অলপমান অলপমান আচলতে তেওঁ মোৰ গোটেই পাপখিনি ক্ষমা কৰিলে মোৰ গোটেই পাপবিলাক মাৰ ক্ষমা দান কৰিলে সি ফৰ্গিভেন অল অফ মাই চিন হি য়েছ ফৰ্গীবেন অল অফ মাই চিন এটাৰ্নেল লিড চিৰ জীৱনৰ কাৰণে মোৰ গোটেই পাপ মাফ কৰিলে তেওঁ চাৰা জিন্দেগীৰ কাৰণে আৰু যেতিয়া আপুনি এইটোক বিশ্বাস কৰিব এইটোৱে উদ্ধাৰ এইটোকে কয় পৰিত্ৰাণ য়েছ ৱেন ইউ বিলিভ ইন দিছ ফেক্ট দিছ ইজ চেলব্ৰেচন উইডাউট এটাৰ্নেল ৰিডেমশ্যন উইদাউট দ্য ট্ৰু দেৰ ইজ ন' ট্ৰু পিচ অনন্তকাল মুক্তি নোহোৱাকৈ সত্য শান্তি পাব নোৱাৰোঁ অনন্তকাল উদ্ধাৰ নোহোৱাকৈ অনন্তকাল ক্ষমা নোহোৱাকৈ আমি প্ৰকৃত সত্য শান্তি পাব নোৱাৰোঁ এই পিছে দুয়ে আত্ম একেলগে পৰিছোঁ কিয়নো অনুগ্ৰহেৰে বিশ্বাসৰ দ্বাৰাই তোমালোকে পৰিত্ৰাণ পালা আৰু সেই তোমালোকৰ পৰা নহয় ঈশ্বৰৰ সেই দান কোনেও যেন শ্লাগা কৰিব নোৱাৰে সেই নিমিত্তে সেই কৰ্মৰ পৰাও নহয় ইট ইজ এ ফ্ৰী গিফ্ট ফ্ৰী গিফ্ট ফ্ৰী গিফ্ট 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 বাৰ্থডে গিফ্ট নিউ ইয়েৰ গিফ্ট কিবা উপহাৰ প্ৰেজেণ্ট পাই পাইছেনে আপুনি যেতিয়া আপুনি প্ৰেজেণ্ট পায় নতুন বছৰৰ গিফ্ট পায় খ্ৰীষ্টমাছ গিফ্ট পায় আপুনি কি কৰে আপুনি খ্ৰীষ্টমাছ গিফ্ট পালে পাঁচশ টকা ওলাই দিয়ে নেকি থেংক ইউ গিফ্টটো দিছা ময়ো আপোনাক পাঁচশ দি দিছোঁ এনেকৈ দিলে এইটো কিনা বেচা হ'ব মূল্য দিলে এইটো কিনা হয় কিন্তু ফ্ৰীকৈ পোৱা বস্তুটো গিফ্ট বুলি কয় পৰিত্ৰাণটো ফ্ৰী হয় ফ্ৰী ফ্ৰী পৰিত্ৰাণটো ঈশ্বৰে কিয় ফ্ৰী কৰিলে কাৰণ ইয়াৰ মূল্যটো ইমান দাম ইয়াক কোনেও ঈশ্বৰক ওবতাব পৰা কাৰো সাধ্য নাই স্বৰ্গলৈ যোৱা ৰাস্তাটো পাপৰ বেজটো দিব পৰা কাৰো খাদ্য নাই ইয়াৰ দামটো কোনেও ঘূৰাব নোৱাৰে এইকাৰণে ঈশ্বৰে চবৰ কাৰণে এইটো ফ্ৰী কৰি দিলে ফ্ৰী ইট ইজ ফ্ৰী স্বৰ্গৰ আপুনি ফ্ৰীকৈ যাব পাৰে ঈশ্বৰে আপোনাক ফ্ৰী কৰি যাব দিছে ফ্ৰী ফ্ৰী এক টকা দিব নালাগে আপুনি এক টকা দিব নালাগে এক পইচাও দিব নালাগে লাল পইচা দিব নালাগে স্বৰ্গ যাবলৈ সেইটো ফ্ৰী হয় স্বৰ্গ যোৱা ৰাস্তাটো ফ্ৰী হয় ঈশ্বৰৰ পুত্ৰই এইটো কৰি দিলে যিচুৱে কৰি দিলে গোটেই মূল্যটো অকলে তেওঁ কৰি দিলে এইটো বিশ্বাস কৰিলে আপোনাৰ যিচুৱে কৰিলে আপোনাৰ বাবে আপুনি বিশ্বাস কৰিলে আপুনি ফ্ৰী দি পৰিত্ৰাণ পাইছে তিনি চাৰি পাঁচ ফুটত কৈছে টাইটাছ থ্ৰী ফ'ৰ ফাইভত কৈছে কিন্তু যেতিয়া আমাৰ ত্ৰাণকৰ্তাই ঈশ্বৰৰ মধুৰ স্বভাৱ আৰু মনুষ্য জাতিলৈ প্ৰেম প্ৰকাশিত হ'ল তেতিয়া আমি কৰা ধৰ্ম কৰ্মৰ কাৰণে নহয় কিন্তু তেওঁৰ নিজৰ নিজ দয়া অনুসাৰে নতুন জন্মৰ স্নান আৰু পবিত্ৰ আত্মাই নতুন কৰাৰ দ্বাৰাই আমাৰ পৰিত্ৰাণ কৰিলে পৰিত্ৰাণ কেনেকৈ ঈশ্বৰে কৰিলে আমি কৰা ধৰ্ম কৰ্মৰ কাৰণে নহয় তেওঁৰ দয়াৰ কাৰণে ফ্ৰী কৰি দিলে তেওঁৰ দয়াৰ কাৰণে হৈছে এইটো ঈশ্বৰৰ মৰমৰ কাৰণে অনুগ্ৰহৰ কাৰণে সেইকাৰণে তেওঁ পুনৰত্থান প্ৰমাণ দিলে তেওঁ পুনৰতান ৰিজাৰেকশ্যন হৈছে তৃতীয় দিনা তেওঁ শুকুৰবাৰ সন্ধিয়া তিনিটা বজাত মৰিলে শুকুৰবাৰ সন্ধিয়া শনিবাৰ দিনটো শনিবাৰ সন্ধিয়া ৰবিবাৰে ৰাতিপুৱা তেওঁ জি উঠিল মৃত্যুক জয় কৰি ৰিজেৰেকশ্যন হ'ল হয়নে তেওঁ ৰিজেৰেকশ্যন হ'ল সেইকাৰণে ৰুমীয়া চাৰিটা পঁচিছ পৰত কৰিছে সেই যিছু আমাৰ অপৰাধৰ কাৰণে সমৰ্পিত হ'ল আৰু আমাৰ ধাৰ্মিকতাৰ্থে তেওঁক তোলা হ'ল তেওঁ আমাৰ পাপৰ কাৰণে মৰিবলগীয়া হ'ল আৰু আমি যে ধাৰ্মিক হ'লোঁ কেনেকৈ আমি গম পাম এতিয়া তেওঁৰ যি উঠাৰ দ্বাৰা তেওঁ মৰি পিনি হেৰাই গ'লে আমি প্ৰমাণ নহ'লেহেঁতেন আমাৰ পবিত্ৰ হৈছে আমাৰ পাপ চব ক্ষমা হৈছে কিন্তু তেওঁৰ যি উঠাই আমাক প্ৰমাণ কৰিলে ঈশ্বৰৰ আগত আমাৰ ধাৰটো পে'মেণ্ট ক্লিয়াৰ হৈ গৈছে আমাৰ পাপটোৰ মূল্য তেওঁ দি দিলে এইকাৰণে তেওঁ যি উঠাৰ পিছত কৈছিলে তোমালোকৰ শান্তি হওক শিষ্যবিলাকক কৈছিলে পিছ টু ইউ পিছ বি টু ইউ হা এতিয়া স্বৰ্গত যোৱা মানুহৰ শান্তি আছে পাপ ক্ষেমা পোৱা মানুহৰ শান্তি আছে তাৰপিছত তেওঁ স্বৰ্গলৈ গ'ল সি এচেণ্ডেড ইন টু হেভেন এণ্ড ষ্টীল এলাইফ এণ্ড ফ্ৰেংক ফৰাছ আৰু তেওঁ স্বৰ্গত গ'ল স্বৰ্গত গৈ তেওঁ আমাৰ কাৰণে এতিয়াও জিন্দা আছে তেওঁ আমাৰ কাৰণে প্ৰাৰ্থনা কৰি আছে আমাৰ কাৰণে নিবেদন কৰি আছে যীশুখ্ৰীষ্ট ৰাজাও কা ৰাজা প্ৰভু কা প্ৰভু নহয়নে আমাৰ প্ৰভু যিছোঁ গতিকে এতিয়া আমি শিকিলোঁ যীশুখ্ৰীষ্টই আমাৰ বাবে কি কৰিলে হয় আমাৰ বাবে কি প্ৰেম কৰিলে যিচুৰ তেজে মোৰ দৰে পাপী এটাক কি কৰিলে মই পাপী আছিলোঁ মোৰ পাপটো মোচিবলৈ তেওঁ নিজৰ জীৱনটো দিবলগীয়া হ'ল তেওঁ ক্ৰুচত সত হ'ল সেই ক্ৰুচটো হৈছে ঈশ্বৰলৈ কাষ চাপি যোৱা ৰাস্তাটো সেই ক্ৰুচ সেই ক্ৰুচৰ তেজেৰে মোক মুচিলে সেই ক্ৰুচটো হৈছে দলং ঈশ্বৰ আৰু মোৰ মাজত কানেকশ্যন দলংটো ক্ৰুচটো হৈছে সেই ক্ৰুচৰ কথা আৰু ইয়াৰে মোৰ পাপ মুচিলে এতিয়া মই পাপী নহয় যিচুৰ তেজেৰে ঈশ্বৰৰ মই কি হ'লোঁ সন্তান হ'লোঁ ঈশ্বৰক মই এতিয়াৰ পৰা ঈশ্বৰ বুলি নহয় বাবা বুলি মাতিব পাৰোঁ ফাদাৰ ফাদাৰ অ' বাবা মোৰ এই পৃথিৱীত ফাদাৰ এতিয়াও জীয়াই আছে গাঁৱত আছে মোৰ ফাদাৰ সত্তৰ বছৰমান হৈছে মোৰ ফাদাৰ অলপমান বেছি হ'ব নেকি এতিয়াও তেওঁ বিশ্বাসী তেওঁ চাৰ্চত গৈ আছে তেওঁ বিশ্বাসী হয় মোৰ ফাদাৰ এটা আছে আকৌ মোৰ আগৰ একাদাৰ আছে আচল ফাদাৰ স্বৰ্গত আছে মোৰ দুইটা ফাদাৰ এটা আছে মোৰ জগতৰ পিতৃও আছে এতিয়াও বৃদ্ধকাল কিন্তু মোৰ আচল আত্মাৰ মোৰ আত্মাটোৰ পিতৃও আছে স্পিৰিচুৱেল পাডাৰো আছে কাৰণ মই যিচুৰ তেজেৰে পাপটো মোচন হ'লোঁ না সেইকাৰণে ঈশ্বৰক মই পাপ্পা বুলি মাতিব পাৰোঁ আব্বা পাদাৰ পাপ্পা আব্বাপাৰ দেউতা হয় গতিকে এইধৰণে মই ঈশ্বৰৰ সন্তান হ'লোঁ মই এতিয়া ঈশ্বৰৰ সন্তান হ'লোঁ ধন্যবাদ আপুনি আপোনাক ঈশ্বৰৰ বাইকে আশীৰ্বাদ কৰক হা মৰ্ণিং অহাকালি দহটা বজাত লগ পাম প্ৰাৰ্থনা কৰিম মৰমীয়াল জীৱন্ত সত্য ঈশ্বৰ আমাক মৰম কৰোঁতা আমাক উদ্ধাৰ কৰোঁতা ঈশ্বৰ ধন্যবাদ কৰিছোঁ আমি পাপত মৰি থাকোঁতেই তোমাক চিনি নোপোৱাকৈ দূৰত থাকোঁতেই তোমাৰ পৰা বহুত আঁতৰি তোমাক নাজানো অৱস্থাতেই তুমি আমাক প্ৰেম কৰিবলৈ নামি আহিলা স্বৰ্গৰ হিংসাকণ ত্যাগ কৰি আৰু আমাৰ পাপবোৰ বুজা তুমি ল'লা আৰু আমাৰ পাপৰ শাস্তি তুমি মৃত্যুদণ্ডৰে দিলা আৰু তাৰ দ্বাৰা আমাৰ পাপৰ শাস্তি তুমি ল'লাসকলে আৰু গোটেইখিনি তুমি নাইকিয়া কৰিলা আৰু চিৰজীৱনৰ কাৰণে আমাক তুমি মুক্তি দিলা অনন্তকাল শাস্তিটো দূৰ দূৰ কৰিলা এবাৰ মৃত্যু এবাৰতে আমাক অনন্তকাল স্থাই মুক্তি কৰিলা প্ৰভু ধন্যবাদ কৰিছোঁ মহাপ্ৰেমৰ কাৰণে এই অনুগ্ৰহৰ কাৰণে এতিয়া যিমান লোকে এই অনুগ্ৰহ বুজি পাইছে তেওঁলোকক ভাল খ্ৰীষ্টান হিচাপত ঈশ্বৰৰ সন্তানৰূপে আজিৰ পৰা ঈশ্বৰক দেউতা বুলি মাতিব পৰাকৈ তেওঁলোকক আশীৰ্বাদ দিব স্বৰ্গীয় পিতা ঈশ্বৰৰ সন্তানৰূপে এই পৃথিৱীত জীয়াই থকা সময়খিনিত প্ৰভু আশীৰ্বাদ দিব যাতে তেওঁলোকে তোমাৰ সন্তানৰূপে এই পৃথিৱীত জীয়াই থাকিব পৰাকৈ আশীৰ্বাদ কৰক অহাকালি পুৱা আমাৰ বাকী যি খ্ৰীষ্টান জীৱনৰ কথা আছে আমি আকৌ চাম এই বিশ্বাসী জীৱনটো কেনেকৈ কৰিব লাগে অহাকালি আমি এই বিষয়ে শিকিম এই প্ৰাৰ্থনা ধন্যবাদ হওঁক প্ৰভু যিশোৰ নামত কৈ আছোঁ আম এম প্ৰভুৱে আশীৰ্বাদ কৰক প্ৰেছডালত